হয় কৰক। ঠিক আছে, মই আনুষ্ঠানিকভাৱে এতিয়া আৰম্ভ কৰিছোঁ গোটেই আমাৰ আজিৰ অনুষ্ঠানটো। আৰু মই আটাইকে আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আচলতে আজি আমাৰ যিখন ৱেবিনাৰ, সেই ৱেবিনাৰখনৰ যিটো মুখ্য উদ্দেশ্য, সেই মুখ্য উদ্দেশ্যটো হৈছে বিশেষভাৱে আমি আজি ভেলু ছিলেক্ট কৰিম, আৰু ভেলুখিনি ছিলেক্ট কৰি পেলাই আমি প্ৰায়ৰিটাইজ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম আজি এই ৱেবিনাৰখনৰ যোগেদি। চ' আজি ৱেবিনাৰখনত উপস্থিত থকা আমি আটাইলৈ পুনৰবাৰ মই স্বাগতম জনাইছোঁ। আমি আজি অৱশ্যে টিচাৰৰ গোটেইখিনি আমি লিষ্টখন নাপালোঁ, সেইকাৰণে ধৰক কোন কোন উপস্থিত থাকিব আমাৰ কাৰণে অকণমান ধৰিবৰ কাৰণে অসুবিধা হৈছে, কিন্তু তথাপিতো কিছু সংখ্যক শিক্ষক শিক্ষয়িত্ৰী আমাৰ ইতিমধ্যে জইন কৰিছে। উষা বাইদেৱে জইন কৰিছে, মীনাক্ষী বাইদেউ জইন কৰিছে, স্বাগতম জনাইছোঁ। দাস ছাৰে জইন কৰিছে, স্বাগতম জনাইছোঁ। ডেকা ছাৰ আছে, দীপেশ ভাগৱতী ছাৰ আমাৰ ADI, তেখেতে জইন কৰিছে। উপাসা বাইদেউ আপোনাক স্বাগতম জনাইছোঁ, সম্প্ৰীতি স্বাগতম জনাইছোঁ, মিছং ছাৰ, জয়শ্ৰী বাইদেউ, গলনুৰ আলী বাইদেউ ছাৰ, দিব্যজ্যোতি কলিতা তেখেতেও জইন কৰিছে, অৰ্চনা আয়েন্দা, গতিকে সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই যেনেকৈ ক'লোঁ যে মূলতঃ আমাৰ যিখন আজি ৱেবিনাৰখনৰ মুখ্য উদ্দেশ্যটো হৈছে যে আমি আজি আমাৰ ভেলুসমূহ আমি ছিলেক্ট কৰিব লাগে, কিন্তু আমি পৰৱৰ্তী কাৰ্যসূচীলৈ যোৱাৰ আগে আগে আমি অকণমান ডেকা ছাৰ আপোনাৰ পৰা, আপুনি শুনিছেনে বাৰু ডেকা ছাৰ? ডেকা ছাৰ শুনিছেনে বাৰু? শুনিছো শুনি আছো শুনি আছো হয় হেল্ল' হয় শুনিছো দিয়ক মানে শুনি আপোনাৰ আছো পৰা আমি, হয় হয় মানে আপোনাৰ আপোনাৰ এটা মানে অপেনিং ৰিমাৰ্কেৰে আমি আজি গোটেই আমাৰ আজি ৱেবিনাৰখন আচলতে আমি আৰম্ভ কৰিব বিচাৰিছিলোঁ। বিশেষভাৱে ধৰক আজি আমি ইমান দিনে আপোনালোকৰ স্কুলখনত আমাৰ যিটো ভেলু বেছড এডুকেশ্যনৰ চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট যিটো আমি ইমপ্লিমেণ্টেশ্যন কৰি আছোঁ, এই যিটো ধৰক আমাৰ আপোনালোকৰ যিটো অভিজ্ঞতা হ'ল এই প্ৰকল্পটোত, যদি আপুনি অকণমান আপোনাৰ অভিজ্ঞতা সম্পৰ্কে আমাৰ লগত শ্বেয়াৰ কৰে, বা সেই এই প্ৰকল্পটোৱে আপোনালোকৰ স্কুলত কি ধৰণে পজিটিভভাৱে, ধনাত্মকভাৱে কি ধৰণে স্কুলখন প্ৰভাৱিত কৰিছে, বা আপোনালোকৰ শিক্ষকসকলক এই প্ৰজেক্টটোৱে কি ধৰণে প্ৰভাৱিত কৰিছে, বা ছাত্ৰ ছাত্ৰীসকলক কি ধৰণে প্ৰভাৱিত কৰিছে, বা গোটেই পৰিৱেশটো এক সলনি কৰাৰ ক্ষেত্ৰত এই এই যিটো আমাৰ প্ৰজেক্ট, এই প্ৰজেক্টটোৱে কি ধৰণে ধৰক প্ৰভাৱিত কৰিছে, আপুনি যদি অকণমান আপোনাৰ অভিজ্ঞতাখিনি কয় তেতিয়াহ'লে ভাল লাগিব। হয় হয় থেংক ইউ। প্ৰথমত মই আটাইলৈকে মই আজিৰ এই ৱেবিনাৰত যিসকল উপস্থিত আছে, বিশেষকৈ শৰ্মা ধৰকে আদি কৰি ADI-ৰ সমূহ কৰ্মকৰ্তা আৰু আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱক, প্ৰথম কথা হ'ল আমি এই ভেলু বেছ এডুকেশ্যন এই যিটো প্ৰকল্প এইটোৰ সৈতে আমি জড়িত প্ৰথম হওঁ আপোনাৰ 10 জুন 2018 তাৰিখে। প্ৰথম মই সেই এখন ছেমিনাৰত যোগ দিবলৈ সক্ষম হৈছিলোঁ, সেইটো হ'ল জাতীয় বিদ্যালয়, অসম জাতীয় বিদ্যালয় হৈছিলে। সেই যে আৰম্ভণি হৈছিল তাৰ পৰা সেই পৰ্যায়ক্ৰমে আমি আমাৰ বিদ্যালয়ত এই বিষয়টো আমি ইতিমধ্যে, মোক আমাৰ ইন্সপেক্টৰ মহোদয় আছিল এতিয়া বুলি গগৈ বাইদেউ, তেওঁ মোক এদিন কথাটো ক'লে, বোলে অৰ্চনা বাইদেৱে গৈছিলে, সেইখিনি কথা মোক যেতিয়া ক'লে মই গম পালোঁ যে আমাৰ স্কুলখনৰ তেখেতসকলে এনেকে ল'ব। তাৰপিছতো আৰু শৰ্মা ছাৰ আহিল, কলিতা ছাৰ আছেই। এতিয়া কথা হ'ল এই প্ৰথম অৱস্থাত ভেলু বেছ এডুকেশ্যন আৰু যিটো আমি ভেলু এডুকেশ্যন, এই দুয়োটা কথাৰ কনফিউজন হৈ আছিলে। আমি বহুতে গম পোৱা নাছিলোঁ, আমিতো ভেলুৰ কথা শিকাই আছোঁ, আমি স্কুলত আমি সদায় কৈয়ে থাকোঁ, আমি এছেম্বলিত প্ৰথমতে সেই মূল্যবোধৰ কথাই কওঁ, আমি কেনেকুৱা হ'ব লাগে, ল'ৰা তোমালোকে ল'ৰা ছোৱালীক কওঁ আমি এইটো কৰিব লাগে এইটো কৰিব নালাগে ইত্যাদি এইখিনি কথা কোৱা হয়। কিন্তু পিছত যেতিয়া আমাৰ এখন ছেমিনাৰ হৈছিলে, তাত বৰঠাকুৰ ছাৰে যেতিয়া আমাক টিচাৰ্ছখিনিৰ ওপৰত এটা প্ৰেজেণ্টেশ্যন দিছিলে, সেইটো আছিলে আপোনাৰ 10 ডিচেম্বৰ 2018 চনত। সেইদিনাখনত আমি যথেষ্টখিনি আমাৰ ক্লিয়াৰ হৈছিলে আচলতে ভেলু এডুকেশ্যন আৰু ভেলু বেছ এডুকেশ্যনৰ মাজত এটা পাৰ্থক্য আছে।
আর আজিও সেই কথাখিনি আমার অধিকাংশক টিচারে বুঝি পাইছে, কিন্তু অভিভাবকলৈকে আমি গোটেইখিনি নিব পৰা নাই। আর ছাত্র ছাত্রীকেও কিছু অংশ কিছু সংখ্যকে কিন্তু আমার এই বিদ্যালয়ের যেটা আমার ব্যবস্থা, এই ব্যবস্থার আগরে পড়ায় কিছু আমার ফেলুর ছাত্র ছাত্রী অভ্যস্ত, কিন্তু আমি এনেকুৱাক পদ্ধতিগতভাবে কেবল আমি এই মূল্যভিত্তিক শিক্ষার এই ব্যবস্থাটো করা নাছিল। পরবর্তী সময়ত এই ধরনের যেতিয়া আমি অলপ বিস্তৃতভাবে আলোচনা করিল, বিস্তৃতভাবে আমি জড়িত হয়ে পড়িল, প্রথম কথা আহিলে আমার টিচার্সখিনিক যদি আমি অন্তরে হইতে আন্তরিকতার সহিতে যদি এই মূল্যবোধ বিষয়টি, মূল্যবোধের শিক্ষা কি, এইটা যদি আমি বুঝাই দিব নোৱাৰো বা বুঝি লব নোৱাৰো, তেতিয়াহলে কিন্তু এই প্রকল্পটো প্রয়োগ করাটো সহজ নহব বা ফ্রুটফুল নহব। সেই কথাটো মাননীয় হেন শর্মা স্যার যেতিয়া আহিছিল তেখেতে মোক প্রথম কৈছিল, পারিবনে নোৱাৰে এনেকুৱা কামটো জটিল কিন্তু কি থাকিলে বড় সহজ। এই কথাটো মই আকৃষ্ট হৈছিলোঁ যে লাগি থাকিব পৰা অভ্যাস আছে মোৰ, বিশেষকৈ মই পাৰিম বুলি মোৰ এটা ধাৰণা আহিল, সেইকাৰণে ছাৰ পাৰিম বুলি কৈ দিলোঁ। আৰু তাৰ পৰৱৰ্তী কালত আমি সেই ধৰণে বিভিন্ন ধৰণৰ ছেমিনাৰ বা ৱৰ্কশ্বপ আমি অনুষ্ঠিত কৰিলোঁ। প্ৰথম কথা হ'ল ৰিচাৰ্চখিনি আমি জানেইতো আৰু গভৰ্ণমেণ্ট আমাৰ যিবিলাক নিয়মৰ মাজত থাকি তাৰ উপৰি এটা বেলেগ কাম কৰিব লগা নিচিনা এটা ধাৰণা মনত যেতিয়া সোমাই যায় তেতিয়া কিন্তু বিষয়বস্তুটোৰ ভিতৰলৈকে যোৱা গৈ নাযায়। পিছত যেতিয়া মই ক'লোৱেই যে বৰঠাকুৰ ছাৰে যেতিয়া মোক ডিটেইল কথাখিনি বুজাই দিলে, তেতিয়া কিন্তু আমাৰ টিচাৰে আমাৰ ছেমিনাৰত এনেকুৱাকৈ টিচাৰে অংশগ্ৰহণ কৰিলে যে ঠাইতে ঠিকাতে এটা টপিক বাছি উলি পেলাই তাতেই ড্ৰামা কৰি পেলাই কৰি দিব পৰা হ'ল। যিয়ে কয় কেতিয়াও ডাইলগ ক'ব চেষ্টাই কৰা নাছিল বা কোৱা নাছিল বা এক্টিং, এই যে কথাখিনিৰ দ্বাৰা আমি গম পালোঁ যে আচলতে অন্তৰেৰে যেতিয়া বিষয়বস্তুটো লোৱা হয় তেতিয়াহে তাৰ মূল্যটো বুজা যায়, আৰু সেই মূল্যটো বুজিলেহে তাৰ বৌদ্ধ জন্মে আৰু সেইটো গৈ পেলাই ষ্টুডেণ্টলৈকে লৈ যাব পাৰি। সেই কথাখিনি লাহে লাহে আমাৰ টিচাৰৰ মনত আহিছে অহা বুলি মই জানিছোঁ, কাৰণ টিচাৰ্ছে নিজক এনালাইচিছ কৰিব শিকিছে আৰু আনক, আমিতো আনক এনালাইচিছ আনক ৰিচাৰ্চ কৰোঁ কিন্তু নিজক এনালাইচিছ কৰাটো খুব কম, কিন্তু এই কথাটো মোৰ চকুত পৰিছে ভালে সংখ্যক শিক্ষকে আমাৰ ষ্টাফত অলপ নিজৰ কথাখিনি নিজেনো কি কৰি আছে সেই কথাখিনি চিন্তা কৰি কৰিব পাৰিছে। বহুত ক্ষেত্ৰত মোৰ লগত আলোচনা কৰে, ক্লাছৰ কিবা সমস্যাই হওক বা ষ্টুডেণ্টৰ কিবা সমস্যাই হওক, গতিকে সেইটোৰ পৰা মোৰ ধাৰণা হৈছে যে কিবা এটা পৰিৱৰ্তন কিবা এটা সলনি কৰিব বিচাৰে, সেই কথা সেই কথাটো মোৰ চকুত পৰিছিল। তাৰোপৰি অভিভাৱকৰ আমি সৈতে অভিভাৱকৰ পৰা তেওঁলোকৰ মনতো এনেকুৱা ভাৱটো জকাই দিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ। ইতিমধ্যে এডিআইৰ প্ৰচেষ্টাত আমি যথেষ্টখিনি অভিভাৱক এনেকৈ প্ৰত্যক্ষভাৱে জড়িত কৰিব পাৰিছোঁ আৰু তেখেতলোক খুবেই ভাল পাইছিল। এতিয়া আমাৰ বোধহয় এই কৰোণাৰ কাৰণে এদিন এইটো হ'ল যদিও আমাৰ আৰু বহুখিনি আগবাঢ়ি গ'লহেঁতেন, আমাৰ এইখিনি আমি বন্ধ হৈ গ'লোঁ যেতিয়া আমাৰ এই বিদ্যালয়খনে কি কি ভেলু বাছি ল'ব সেইখিনিতে আমাৰ এদিন মাথোন ষ্টাৰ্ট হ'ল, আলোচনা হ'ল, তাৰপিছত আৰু আলোচনা হ'ল। এতিয়া মই কৈছোঁ কি ইয়াৰ পৰা আমি কেনেধৰণে উপকৃত হৈছোঁ বা আমি কি ভাবিছোঁ আমি আমাৰ কিবা লাভ হৈছেনে হোৱা নাই। প্ৰথম কথা এইটো কৈছোঁ যে নিজক সলনি কৰিব পৰা যিটো মানসিকতা সেইটো ভালে হৈছে মোৰ ধাৰণা হৈছে, আৰু অভিভাৱকেও যিহেতু বিচাৰিছে কৈছে মোক অভিভাৱকেও এই এনেকুৱা আলোচনা দীঘলীয়া দীঘলীয়া মানে তেওঁলোকৰ সময় সুবিধা মতে কৰিব পাৰিলে ভাল সেইটো কথা কৈছিলে। তেখেতসকলে যেতিয়া আছিলে অলপ সমস্যাত পৰিছিলে সেইদিনা, সমস্যা মানে টাইমটো তেওঁলোকৰ বিভিন্ন সমস্যা থাকে, মোক কৈছিলে যে এটা অলপ আমাৰ সুবিধা মতে সময় এটা লৈ পেলাই কৰিলে আৰু ভাল হয়। পৰৱৰ্তী কালত আমি তলৰ শ্ৰেণীৰ পৰা আমি পৃথক কৰি ব্যক্তিগতভাৱে সমস্যাবিলাক আলোচনা কৰিবৰ কাৰণেও এডিআইৰ কৰ্মকৰ্তাসকলৰ যিটো প্ৰচেষ্টা আৰু তাত আমাৰ অভিভাৱকো সহযোগ কৰিছিলে, আৰু সেইখিনিলৈকে আমি কৰা কথাটোৰ পৰা এইটো প্ৰমাণিত হ'ল যে এই বিষয়টোৰ সৈতে আমি জড়িত হ'ব
পাৰিছো কিছু অংশ হলেও আৰু অভিভাৱকসকলেও ইয়াৰ লগত জড়িত হ'ব পাৰিছে আৰু ছাত্ৰ ছাত্ৰী আমি এই ধৰণে শিকোৱা নাই যদিও বিশেষকৈ অৰ্চনা বাইদেউৰ যিখিনি তৎপৰতা এছে কিছুমানেই হওক অন্যান্য তেনেকুৱা টপিকৰ দ্বাৰাই হওক আমাৰ এছেম্বলিত আহিয়ে হওক এই যেতিয়া কৰিলে তেতিয়া ল'ৰা ছোৱালী সেইবিলাকৰ প্ৰতি বৰ আকৰ্ষিত হোৱা মোৰ চকুত পৰিছিল গতিকে সেইধৰণে কিছু কিছু হ'লেও আমাৰ এই মূল্যভিত্তিক শিক্ষাই আমাৰ বিদ্যালয়ত খোপনি পোটা বুলি মই মোৰ ধাৰণা হৈছে আৰু এইদৰে আমি আমি আগবাঢ়ি আছোঁ আৰু এতিয়াও এতিয়া অনলাইন ব্যৱস্থাটো আনকি আমাৰ শিক্ষক শিক্ষয়িত্ৰীও আমাৰ এই সময়খিনিত তেওঁলোকৰ মানসিকভাৱে কেনেকুৱাকৈ প্ৰস্তুত হৈ থাকিব লাগে তেওঁলোকক মানসিকভাৱে তেওঁলোকক সকাহ দিবৰ কাৰণে বিভিন্ন কেইগৰাকী শিক্ষক শিক্ষয়িত্ৰী আমাৰ তেওঁলোকক ক্লাছত নিজৰ গ্ৰুপত এনেকুৱা মেছেজেদি দি আছে মই পাইছোঁ আৰু আমিও পৰাখিনি চেষ্টা কৰিছোঁ তাৰ উপৰিতো আমাৰ আনকি স্বাস্থ্য বা মানসিক শান্তিৰ ক্ষেত্ৰত আমাৰ ৱৰ্কশ্বপ হৈছিলে বিশেষকৈ মুকুট ছাৰৰ তত্বাৱধানত তেখেতে আমাক সেইখিনি বৰ ভাল ধৰণেই আৰম্ভ কৰিছিলে কণ্টিনিউশ্যনটো নহ'ল কেৱল এসপ্তাহ আমাৰ হ'ল বাকী এদিন কৰিব পৰা নগ'ল গতিকে এইধৰণে আমি আগবাঢ়িছোঁ আৰু সেই পৰ্যায়টো আহি আমি কি কি বিষয়ক লৈ পেলাই বিদ্যালয়খনে বাছি ল'ম সেই কথাটো এতিয়া তাত আমি আলোচনা কৰি ঠিক কৰা কথা আছিলে গতিকে মই ভাবোঁ আমি যদি প্ৰয়োজন বুলি ভবা এই বিষয়খিনি আমাৰ শিক্ষক শিক্ষয়িত্ৰী মই আগতে জনাই দিছিলোঁ তেখেতসকলক নিজৰ নিজৰ ছিলেক্ট কৰি পেলাই ঠিক কৰিবৰ কাৰণে বোধ হয় আজি যিসকলে যোগদান কৰিছে নিশ্চয় ক'ব ধন্যবাদ এইখিনি মই আৰম্ভ কৰিলোঁ ধন্যবাদ ছাৰ আপুনি খুব সুন্দৰকৈ ক'লে আচলতে এইটো বৰ ডাঙৰ কথা যে আপুনি যিটো কথা ক'লে যে আত্মসমালোচনা কৰিবলৈ আৰম্ভ কৰিছে আৰু কৰিছে মানে আমাৰ যিটো এটেনশ্যন সেইটো আমাৰ ভিতৰলৈকে গৈছে আৰু যেতিয়া আমি আত্মসমালোচনা কৰিবলৈ আৰম্ভ কৰোঁ বা আমাৰ এটেনশ্যনটো আমি ভিতৰলৈকে লৈ যাওঁ তেতিয়া আচলতে পৰিৱৰ্তনসমূহ হ'বলৈ আৰম্ভ কৰে ধন্যবাদ আপোনাৰ কথাখিনি শুনি পেলাই আমিও যথেষ্ট উৎসাহিত হৈছোঁ এতিয়া মই হীৰেণ শৰ্মাদাক মই অনুৰোধ জনাইছো যাতে আমি এতিয়া অকণমান ৰিকেপ কৰিব খুজিছো এতিয়ালৈকে এই প্ৰকল্পটোৰ অধীনত আমি এতিয়ালৈকে কিমানখিনি আমি কাম কৰিলো গতিকে সেই সম্পৰ্কত অকণমান হীৰেণ শৰ্মাদাই আমাক অলপ ৰিকেপ কৰিব আমাক অলপ পিছলৈ লৈ যাব গোটেইখিনি আকৌ এবাৰ আমি আলোচনা কৰিম গতিকে মই এতিয়া অনুৰোধ জনাইছো হীৰেণ দাক যাতে আপুনি গুড ইভিনিং অৰ্চনা আৰু পলাশক কথা এটা সুধিব খুজিছিলোঁ তোমালোকে যে দুটা ল'ৰা ছোৱালীৰ লগত ছেশ্যন কৰিছিলা ৰিচেণ্টলি মোৰ দেন 100 ষ্টুডেণ্টছ দেয়াৰ ৰিফাইনেৰী স্কুল আছিলে নেকি সেইটো সেইকেইটাত আছিল কৰিছে নহয় সেইকেইটা ছেশ্যন মই কেলে ৰেফাৰ কৰিছোঁ এই ডেকা ছাৰে যিটো ক'লে যে এনগেজিং অল দেট ইজ ওৱান ইম্পৰ্টেণ্ট থিং কাৰণ সকলো এনগেজ হ'লেহে কামটো আগবাঢ়িব আৰু দ্বিতীয় কথা ছেল্ফ এৱেৰনেছ এইমাত্ৰ পলাশে ক'লেই ছাৰে ভালকৈ কৈছে এই ষ্টুডেণ্টৰ লগত যিটো ইণ্টাৰেকশ্যন কৰিছিলে পলাশ আৰু অৰ্চনাই বেলেগ বেলেগ দুখন ছেমিনাৰত আৰু আমি বাকী স্কুলবিলাকৰ লগতো কৰি থাকিম তাত বহুত দীঘলীয়াকৈ ছেল্ফ এৱেৰনেছৰ বিষয়ে বহুত কথা কোৱা হৈছিলে তাত কোৱা হৈছিলে যে ইণ্টেলিজেণ্ট কোৱেশ্যন অকল ইণ্টেলিজেণ্ট হ'লেই নহ'ব আৱেগিকভাৱে বা ইম'চনেলি মানুহে কেনেকৈ নিজকে প্ৰিপেয়াৰ কৰিব পাৰে নিজকে কেনেকৈ আগবঢ়াই আনিব পাৰে সেইবিলাক সকলো কম্বিনেশ্যন হয়েই আৰু এতিয়া আজিকালি বহুত কথা কোৱা হৈছে এই কিউৰিয়চিটি কোৱেশ্যন বুলি কয় কিমান কিউৰিয়াছ সৰু ল'ৰা ছোৱালীবিলাকে ক্লাছত যেতিয়া কথা ক'ব খোজে কিবা এটা সুধিব খোজে উইদিন লিমিট টিচাৰে তেওঁলোকক এলাউ কৰা উচিত যাতে তেওঁলোকৰ নিজৰ মনৰ যিখিনি কিউৰিয়চিটি থাকে সেই কিউৰিয়চিটিখিনি তেওঁলোকে শ্বেয়াৰ কৰিব পাৰে বা বাহিৰতো হ'লেও ক্লাছৰুমত হ'লেও সেইটো বহুত সৰু সৰু কথা মই কিছুমান ইউটিউবত চাই আছোঁ পাৰিলে পিছত পঠাম একদম সৰু সৰু কথা এই ল'ৰা ছোৱালীবিলাক
আমি সাধারণত নুসুধোৱেই ভাবো যে এইটো সবাই জানে কিন্তু কোনেও নাজানে। মই সেমিনার দেখিছো কিবা এটা সৰু কথা এটা টেৱাত ৰুটিখন দিলে কেতিয়াবা ফুলে কেতিয়াবা নুফুলে, কোনো বিশেষ প্রশ্ন নকৰে আমি দেখিছো, কিন্তু মানুহজন ইমান ধুনীয়াকে বুজাই দিছে কেলে ফুলে কেলে ফুলে আৰু কেলে নুফুলে। ইজ আ ভেৰি সিম্পল থিংস বাট ওয়ান নিডস টু বি কিউৰিয়াছ টু আস্ক দেট কুৱেশ্যন। সেই ল'ৰা সেই সৰু ল'ৰা ছোৱালী যদি সৰুৰে পৰা শিকাব পৰা যায় দেট উইল বি এ গ্ৰেট থিং। এই তেনেকুৱা ধৰণৰ বহুত কথা আছে। গতিকে ভৱিষ্যতে যদি শিক্ষক শিকল আৰু অভিভাৱকসকলে বিচাৰে এই পলাশ আৰু অৰ্চনাই বেলেগ ধৰণে আৰু এটা ছেশ্যন কৰিব পাৰে য'ত তেওঁলোকে ইম্পৰ্টেঞ্চটো আৰু কেনেকৈ কৰিব লাগে নিজৰ আত্মসজাগতা নিজৰ আত্মবিশ্বাস সেইবিলাক আমি আনিব পাৰিলেহে আমি ল'ৰা ছোৱালীক ক'ব পাৰিম সেই কথাটো। সেইখিনিকে কৈ মই মোৰ সৰু প্ৰেজেণ্টেশ্যন এটা আছে ৰিকেপ বুলি যিটো পলাশে কৈছে সেইটো মই আৰম্ভ কৰিম। দেখিছা না বাৰু? দেখা পোৱা নাই যে লাগিনি মোৰ দেখা পোৱাটো কি ডান্স স্পিকিংটো বেলেগ গুচি যায় নেকি আপোনাৰ লগত মইটো শ্বেয়াৰ কৰিয়ে কৰিছো বন্ধ কৰি লৈছো। এইটো আহিব লাগিছিলে নাই অহা নহয়, যোৱা নাই ৰ'ব এইটো কিবা এটা গণ্ডগোল হ'ল আকৌ অৰ্চনা। মই চাই আছো আপোনাৰ শ্বেয়াৰ স্ক্ৰীন অপচনটো দিয়া আছে, আপুনি হেৰি কৰিছেনে ৰ'ব দেই মই আকৌ এবাৰ এইটো অফ কৰি মই আকৌ এবাৰ দিছোঁ, এতিয়া এবাৰ চাওকচোন ৰ'ব মোৰ জুমটো আকৌ গণ্ডগোল হৈছে, আই মে হেভ টু কাম বেক এগেইন। এতিয়া আহিছেনে? আহিছে আহিছে থেংক গড আহিছো দে দেখা পাইছো স্যার আহিছে ঠিক আছে সরি দেই এইটো ৰিভিজিটিং দ্য প্ৰজেক্ট প্ৰগ্ৰেছ বুলিয়ে কৈছোঁ। সেইদিনাখন কালি নে পৰহি আপোনালোকৰ ৱেবছাইটত গেটখন দেখি পেলাই মই বোলো সেইটো লগাই দিওঁ ফ্ৰণ্টতে, ভাল লাগিছে। আচ্ছা মই এপলজিৰ কথাটো কৈছোঁ কেলৈ মই চবকে ক'বলগীয়া হৈছে, মই যিখিনি কথা অসমীয়াত লিখোঁ সেইটো মিক্স কৰিয়ে লিখিছোঁ অসমীয়া আৰু ইংৰাজীত, যিখিনি অসমীয়াত লিখোঁ
পিডিএফ ফাইললে কনভার্ট করলে স্পেলিং বিলাক বহুত গন্ডগোল হয়ে যায় আর সেটা যাতে সম্পূর্ণ দোষ মোর পড়া নপরে সেখানে মানে অ্যাপোলজিটি করে লো দেই। আচ্ছা এই মই লিস্ট এখন দেখুয়াছো তাত আমার প্রধান শিক্ষক আর অন্যান্য শিক্ষকের লগত ওয়ার্কশপ হয়েছিল আমি প্রেজেন্টেশন তো মেথডলজি যেটা ডক্টর বরঠাকুরে আমাক সহায় করে দিয়েছিল মেমোরান্ডাম অফ আন্ডারস্ট্যান্ডিং সকলো মেটেরিয়ালস আপনার দিয়া হয়েছিল ডক্টর বরঠাকুরের লগত আলোচনা হয়েছিল ওয়ার্কশপ হয়েছিল রচনা প্রতিযোগিতা পতা হয়েছিল মূর বোধেরে তারপর অভিভাবকর সার্ভে করা হয়েছিল মাইন্ডফুলনেস ডেকা স্যারে কোয়ার ধরনের আমি অ্যাসেম্বলিত আরম্ভ করেছিল আর তারপিছতে মেথডলজিটোর নেক্সট স্টেপটা হয়েছিল কি মেথডলজিটো শিক্ষক সকলে বা অভিভাবক সকলে কি ধরনের বুঝি পালে সেটা নিজের ভাষাত এডিআই লগত আলোচনা করে একটা প্রেজেন্টেশন দিয়ার কথা আছিল সেই প্রেজেন্টেশন বোধ করো হয়েছিল এজ ফার এজ আই রিমেম্বার ডক্টর বরঠাকুর নট ভেরি স্যাটিসফাইড উইথ হোয়াট ওয়াজ হ্যাপনিং দেয়ার তারপর আমি বহুবার কথা বতরা পতা হয়েছিল কিন্তু মূল্যবোধ বিলাক নির্বাচন করার নহলে সেইখিনিতে আমার আমার ফেব্রুয়ারির আগতে শেষ হয়েছিল রিক্যাপ করতে আমার যে হলিস্টিক বা সামগ্রিক শিক্ষা বলে কয় সেই নতুনকে যে ভারতবর্ষত শিক্ষা পদ্ধতি করেছে সেই পরিসরটার প্রায় একই যে পাঠ্যপুথি আর স্কিলর লগত স্পিরিচুয়াল আর ইমোশনাল দিকট যাতে সমানে লড়া ছালীর উন্নতি হয় সেটকে সামগ্রিক শিক্ষা বা হলিষ্টিক শিক্ষা বলে কোয়া হয়েছে গতি উই ফিল ভেরি গুড দ্যাট আমার এই বেসিসতে 2017 এই প্রজেক্ট আরম্ভ করেছিল এটা ডেকা স্যারে বড় ধুনিয়াকে কলেই মূল্যবোধ শিক্ষা আর মূল্যভিত্তিক শিক্ষা মূল্যবোধ শিক্ষা যেটা মরাল এডুকেশন সাধারণত দিয়া হয় সপ্তাহত এবারকে ভাল হবা বেয়া হবা এইবিলাক কথা কোয়া হয় কিন্তু মূল্যভিত্তিক শিক্ষা হল আমি স্কুলের সম্প্রদায় হিসাবে নিজকে আগতে তৈয়ার করে লওয়া আমি যদি কিবা একটা কথা ফলো নকরো কিবা একটা কথা নেজানো লড়া ছালীক দিবলে আমার অধিকারও নাই আর সেই কথাটা কলে লড়া ছালী নুশুনে গতি মূল্যভিত্তিক শিক্ষার সেটাই হল যে গোটেই স্কুল কমিউনিটিটো বিদ্যালয় সম্প্রদায়খন এই প্রচেষ্টার মাজেদি গলে দে উইল বি প্রিপেয়ার টু ইম্পার্ট দি ভ্যালু এডুকেশন টু চিলড্রেন আর সেটা করে থাকতে লড়া ছালী নিজে দেখবই এটা বিদ্যালয় সম্প্রদায় হল পরিচালনা সমিতি শিক্ষক ব্যাকবোন সকল শিক্ষক আর কর্মচারী অভিভাবক ছাত্র ছাত্রী সকল আর সমাজখন এই গোটেইখিনি ধরিয়ে স্কুল কমিউনিটি হয়েছে দেই এই গোটেইব মানুষ আপনার ইনভলভ হয়েছে দেখিছো কিন্তু অভিভাবক আরো বেশি ইনভলভ করব লাগিব আর শিক্ষকরও বহুত স্কুলত আমি যোরহাট কোনোবা এখন বা দুখন স্কুলত আরম্ভ করেছিল খুব বেশি আগবঢ়া নাই তাত প্রায় 25 জন মান শিক্ষকে আসলে 10 জন 15 জন মানে খুব অ্যাক্টিভ পার্ট লয় বাকিবুরে খুব একটা ইন্টারেস্ট নেদেখায় সেই ইন্টারেস্ট নেদেখার কারণ হল কি এই এডিশনাল কাম বলে ধরে কিন্তু এনেকা ধরনের কামবিল বেশিরভাগ অভ্যাসের কথা ভালকে হাঁহিয়াত আমার এই ক্লাসত সোমাবলে শিকিবর আবশ্যকতা নাই বা কিবা এটা আপনাদের যদি প্ল্যান এটা তৈয়ার করে বহু স্কুলের প্ল্যান তৈয়ার করা দেখি প্রিন্সিপালের প্ল্যানিং আছে আর প্রত্যেক ক্লাস টিচারের প্ল্যানিং আছে কিবা এটা যদি প্ল্যান করে করে পিছত দেখব যে আপনার সুবিধা হয়েছে প্রথমত অকমান জোর লাগবে কিন্তু পিছত সদায় সুবিধা হয়ে গেছে সেই কারণে মানে রঙা আখরে লিখিছো ডেলিবারেট আর প্রণালীবদ্ধ ডেলিবারেটটো আপনার ফল সকলে যে ডেকা স্যারে কৈছে তেখেতে দেখি ভাল পালে তেখেতে শুনি ভাল পালে আর তেখেতকল প্রায় 120 স্কুলের স্কুল ইন্সপেক্টরে এখন সেমিনার করেছিল তাত গৈছিলে আর বহুত অভিভাবক আর প্রিন্সিপালে খুব ইচ্ছা করেছে গতি দ্যাট ডেলিবারেশন হেজ টু কাম ফ্রম টিচার্স ভেরি মাচ টিচার্স আর প্যারেন্টস বিশেষ টিচার্স আর এজনে করলে ইজনে নকরলে বহু স্কুলত এনেকা দেখি যে এখেতে করে আছে করে থাকব কোনোবা এখন যোরহাট স্কুলত মানে সচাকে বেয়াই পালো স্কুলখনত যিকজন মানুষে নকরে সেইকজনের আগত
কৰাকেজনক সমালোচনাহে কৰে সেই কথাটো সম্পূৰ্ণ দূৰ কৰিব লাগিব সেইটো আমাৰ অৰ্গেনাইজেশ্যনবিলাকত এনেকুৱা কথা থাকে গতিকে তাত ট্ৰেন্সপাৰেঞ্চিটো খুব দৰকাৰ প্ৰিন্সিপালৰ ৰেছপনচিবিলিটি হ'ল কোনোবা এজনে হয়তো লাজ কৰি পেলাই নকৰে কাৰোবাৰ সময় নাইকিয়া কাৰণে কিবা এটা নকৰে সেই ৰিয়েলাইজেশ্যনটো কৰি কেনেকে অলপ পিছত থকা মানুহজনক আগলৈ উলিয়াই আনিব পাৰে এতিয়া আমাক আপোনালোকে এখন এই স্কুল টীম বুলি দিছে স্কুল ভেলু বেছ এডুকেশ্যন টীম অৰ্চনাই মই সেইদিনা কথা পাতিছিলোঁ সেই টীমটোৰ পিছতে আৰু কেইজনমান লিডাৰশ্বিপ গঢ়িব লাগিব এইকেইজন যে টীমত আহিছে দে ৱান্ট লিডাৰশ্বিপ দে ন' হাউ টু ডু ইট দে উইল ডু ইট কিন্তু তাৰ লগতে যদি আপোনালোকে কেইজনমান অলপ কম আগ্ৰহী বা অসুবিধা থকা বা আমাক মোক হেৰিয়ে ক'লে মিছেছ বৰা মালোৱালী স্কুলৰ প্ৰিন্সিপাল তেখেতে কথা এটা ক'লে এগৰাকী মানুহে তেখেতগৰাকী বয়সত ডাঙৰহে সদায় কোনো কথাতে নামাতে তেখেতক এটা ৰেছপনচিবিলিটিলে এতিয়া গোটেইবোৰে তেখেতক ইমান ভাল পাইছে অনলাইন গোটেই প্ৰগ্ৰামবিলাক কৰিবৰ কাৰণে সেই কথাবিলাক প্ৰিন্সিপালে উলিয়াই আনিব লাগিব আৰু তেওঁলোকে টিচাৰেও নিজে আগ্ৰহ দেখুৱাব লাগিব সেইটো ডেলিভাৰেট হ'ল প্ৰণালীবদ্ধ হ'ল এই প্ৰচেছটো যিটো আমি কৈছোঁ যে দুবছৰৰ পাইলট প্লেনটো আৰু এবছৰ ইমপ্লিমেণ্টেশ্যন সেইটো ছিষ্টেমেটিকেলি কৰা হৈছে সাতটা স্তৰ আছে মই কুইকলি দেখুৱাম গতিকে সেই ডেলিভাৰেট আৰু প্ৰণালীবদ্ধ শব্দ দুটা ইমানবাৰ ইউজ কৰিছে বিদেশত যিটো ইংলেণ্ডত বা অষ্ট্ৰেলিয়াত কৰিছে সেই শব্দ দুটাৰ ওপৰতে ডিপেণ্ড কৰি আগবাঢ়ি যাব পৰা যাব পাইলট প্ৰকল্পটো দুভাগ কৰা হৈছিলে আৰু প্ৰথম ভাগটো দুবছৰৰ সেইটো আকৌ বেলেগ বেলেগ স্তৰত কৰা হৈছে আমাক কিয় পৰিৱৰ্তন লাগে আপোনালোকে চেলেঞ্জ কৰিছে ইউ ৰিয়েলাইজ দেট ইয়েছ ইউ ৱান্ট টু ডু চামথিং পেৰেণ্টছে ছাপৰ্ট কৰিছে আপোনালোকৰ ভিজন বিল্ডিং এটাৰ কথা ওলালে আপোনালোকৰ গেপ কিছুমান আছে ক'ত কম কৰিছে ডেকা চেৰা কোৱাৰ দৰে কিছুমান মূল্য আমি কৰিছোঁৱেই কিন্তু গোটেই সম্প্ৰদায় হিচাপে কেনেকৈ কৰিব পাৰি সেই গেপবিলাক উলিয়াব লাগে প্লেনিং চতুৰ্থ স্তৰত আৰু তাৰপিছত যেতিয়া সেই প্লেনিংবিলাক কমপ্লিট হ'ব মেইন কথা হ'ল কেনেকৈ এইবোৰ পাঠ্যপুথিৰ লগত বা কাৰ্যসূচীৰ লগত একেলগে কৰিব পাৰি পঢ়াটোতো নালাগে বুলি ক'ব নোৱাৰে পৰীক্ষা দিবই লাগিব গতিকে ইন বিটুইন এনেকুৱা ধৰণৰ কথাবিলাক ডেমনষ্ট্ৰেশ্যন কৰি আৰু প্ৰিন্স কিছুমান প্ৰণালীৰ যোগেদি কৰি তাৰ মাজতে সোমোৱাই আগবাঢ়ি যাব পাৰি আৰু ইয়াৰ লগতে সকলো টিচাৰৰে এই প্ৰচেছটোৰ থ্ৰুৱেদি গ'লে লিডাৰশ্বিপ কোৱালিটি এটা ডেভেলপ হ'ব লিডাৰশ্বিপ কোৱালিটিটো অকল যে প্ৰিন্সিপালেই হ'ব লাগে সেইটো নহয় লিডাৰশ্বিপ কোৱালিটি প্ৰত্যেকজন মানুহৰে হ'ব লাগে আৰু আমি সাধাৰণতে এটা কথা মিছ কৰোঁ ক্লাছৰুমত টিচাৰে অকল পঢ়োৱা ইজ নট দ্য পাৰ্ট অফ ইট হাউ ইউ কেনেকৈ ল'ৰা ছোৱালীক মেনেজ কৰিব লাগে প্ৰিন্সিপালে কেনেকৈ টিচাৰসকলক মেনেজ কৰিব লাগে সেইবিলাকৰ বহুত আমাৰ আলোচনা হ'ব ভৱিষ্যতে কিছুমান আছে কিছুমানে সকলোকে সামৰি পেলাই মেনেজ কৰে কিছুমানে কৰ বুলি কৈ পেলাই মেনেজ কৰে এইটো কৰিবই লাগিব এইটো কৰিব লগাটো সেইটো বিশেষ নচলে কাৰণ কোনোবাই ভয় কৰি সেইটো কৰিব বাট সেই বস্তুটো ইচ্ছাকৃতভাৱে নহয় এই প্ৰচেছটোতে সকলো কোৱা হৈছিলে ইয়াত আমি প্ৰজেক্ট ইনিচিয়েশ্যন হৈছিলে এইবিলাক হৈ গ'ল আমি এইখিনিতে ৰৈ গ'লোঁ এই ৰঙা যে চাইনটো দিছোঁ দিছ ইজ হুৱেৰ উই হেড টু ষ্টপ স্কুলে প্ৰেজেণ্টেশ্যন এটা আৰম্ভ কৰিছিলে কিন্তু সেইটো কমপ্লিট নহ'লেগে পূৰাকে আৰু ছিলেক্ট কৰাও নহ'লে গতিকে আজি আৰু সেইখিনি কৰাৰ পিছত প্ৰত্যেকটো ছিলেক্টেড ভেলু প্ৰায়ৰিটাইজ কৰি কেনেকৈ ছসপ্তাহ আঠ সপ্তাহ এটা এটা কৰিব পাৰি স্কুলত সেই বিষয়ে কিছু আলোচনা কৰিম এতিয়া স্কুল ভি ভি টীমৰ মই কথা ক'লোৱেই আপোনালোকে অলৰেডি টীম ফৰ্ম কৰিছেই তাৰ উপৰিও ক্লাছ লেভেলত এটা ভেলু বেছ এডুকেশ্যন টীম কৰিব লাগিব কাৰণ ক্লাছ টিচাৰজন তেখেতেই অভিভাৱক বা মাক দেউতাকৰ লগত ল'ৰা ছোৱালী তেওঁৰ ক্লাছৰ ল'ৰা ছোৱালীৰ মাক দেউতাকৰ লগত হি ইজ দ্য অৰ চি ইজ দ্য উইণ্ড' ফৰ ডেম তেওঁৰে সদায় ৰেগুলাৰ কমিউনিকেশ্যন থাকে স্কুলখনে সদায় গোটেইবোৰকে কমিউনিকেট কৰিব নোৱাৰে মাজে মাজে মিটিং পাতি ছমাহৰ মূৰত বা পি টি এ যিটো কয় পেৰেণ্টছ টিচাৰ্ছ এছ'চিয়েশ্যন কোৱা হয় কিন্তু ৰেগুলাৰ বেচিছত যেতিয়া ক্লাছ লেভেলৰ ক্লাছ টিচাৰজন লগত এছিষ্টেণ্ট এজন লৈ এ ডি আইৰ মানুহ থাকিলে পেৰেণ্টছ ৰিপ্ৰেজেণ্টেটিভ থাকিলে সেই টীমটো যেতিয়া সজাগ হ'ব আৰু জানিব কেনেকৈ
লৰা ছোৱালীক কৰিব লাগে যাতে লৰা ছোৱালীক থ্ৰুৱেদি মাত বাপেকেও কৰে। মই এটা কুইকলি এটা সৰু এক্সাম্পল এইখিনিতে দিছোঁ। মই দিল্লী স্কুলখন ভিজিট কৰিছিলোঁ, আপোনালোকে নিশ্চয় হেপিনেছ প্ৰগ্ৰামৰ নাম বহুতে শুনিছে, খুব ছাকচেছফুল প্ৰগ্ৰাম দিল্লীত হৈছে। তাত তাৰ যিজন মেইন কি টিচাৰ বুলি কয় মেণ্টৰ টিচাৰ, তেওঁ এটা এক্সাম্পল দিলে যে এহাল মানুহ আছে দিল্লীত, এই সেইখন স্কুলত দেউতাকজন ট্ৰাক ড্ৰাইভাৰ আছিলে আৰু ঘৈণীয়েক হাউচৱাইফ আছিলে। তেওঁলোকৰ মানে ইজনে সিজনৰ লগত একেবাৰে নিমিলে। দেউতাকে যিটো ভাবে ঘৈণীয়েক, দেউতাকে ভাবে যে ঘৈণীয়েক ঘৰতে বহি থাকে, আহি পেলাই ভাত নেপালে, মুহূৰ্ততে যদি ভাত নাপায় একদম খঙত জ্বলি উঠে, কাঁহী পাতি দৰি মাৰি দিয়ে, তেনেকুৱা অৱস্থা হয়। আৰু ঘৈণীয়েকে ভাবে ই বাহিৰে বাহিৰে 18 ঘণ্টা দিনত ঘূৰি ফুৰে, মই ঘৰত কাম কৰি মৰোঁ, ই আহি পেলাই চিঞৰ বাখৰি ভাতটো লগতে লাগে। চ' দে হেড এ বিগ ডিফাৰেঞ্চ অফ অপিনিয়নছ। এই ভেলু বেছড এডুকেশ্যনটো এনেকুৱা একজেক্টলি এনেকুৱা ধৰণে নহয়, এইটো যেতিয়া ইমপ্লিমেণ্ট কৰিলে, তেওঁলোকৰ ছোৱালীজনী ক্লাছ 6 নে 7 আছিলে, তেওঁলোকে এদিন আহি বাইদেউক ক'লে যে মা দেউতাই আজিকালি খুব ভালকে কথা বতৰা পাতে, বোলে কি কৰিলে, মই বোলে ইয়াত যে শিকিছিলোঁ, তেওঁলোকক স্কুলত শিকোৱা হৈছিলে কেনেকে কথাবোৰ শ্বেয়াৰ কৰিব লাগে অন্যৰ লগত, তেওঁক কোৱা হৈছিলে প্ৰত্যেকটো ক্লাছতে ষ্টুডেণ্টক কোৱা হৈছিলে, বাকী 20-30 যে ল'ৰা ছোৱালী আছে, সেই ল'ৰা ছোৱালীবিলাকৰ ভাল ভাল কি গুণ আছে তুমি এখন কাগজত লিখি দিয়া। প্ৰত্যেকজন ষ্টুডেণ্টে লিখি দিলে। আমি সদায় সাধাৰণতে ফটকে বেয়াবোৰহে দেখোঁ, কিছু চিন্তা কৰি যদি ভালবোৰ দেখা যায়, প্ৰত্যেকটো ল'ৰা ছোৱালী আচৰিত হৈ কৈছে যে তই যদি মোক, মইতো তোক এনেকুৱা ভাল পাওঁ বুলি, এনেকুৱা ভাল কথা জানো বুলি মই নাজানিছিলোঁ। এভৰিবডি ৱাজ ছাৰপ্ৰাইজ। সেই আইডিয়াল, সেই কথা আইডিয়াটোকে নি ছোৱালীজনীয়ে মা দেউতাকক ক'লে, তুমি বোলে দেউতাই কি 5টা ভাল কাম কৰে, মায়ে কি 5টা ভাল কাম কৰে, তোমালোকে লিখা। তাই আমাৰ মাজত বহি লিখাই সেইবোৰ ইজনে সিজনক ক'লে, সেই প্ৰচেছটো যে আৰম্ভ হ'ল, তেওঁলোকৰ মাজত সমিল মিল হৈ গ'ল। সেই ইমান সৰু এজনী ছোৱালীয়ে সেইটো ইনফ্লুৱেঞ্চ কৰিব পাৰিলে, সেই কথাটো খুব গুৰুত্বপূৰ্ণ। সেইকাৰণে এই প্ৰচেছটোৰ থ্ৰুৱেদি গ'লে 99% বা 100% নহ'বও পাৰে, বহুতখিনি মানুহৰ যথেষ্ট উন্নতি হ'ব আৰু নিজৰো উন্নতি হ'ব ল'ৰা ছোৱালীক শিকোৱাৰ লগতে। এই প্ৰজেক্টৰ টীমটো আপোনালোকে সব চিনি পায়ে, গতিকে মই টাইম হেৰি নকৰোঁ। আমাৰ লগত সম্প্ৰীতি বৰা যোৰহাটৰ পৰা এতিয়া আছে এজ এন ইণ্টাৰ্ণ অৰ হেল্পিং আছ, এণ্ড হোপফুলি শ্বি ষ্টিক্স উইথ আছ ফৰ ফিউচাৰ। এইটোকে লিখিছোঁ, এই প্ৰচেছটোৱেই মেথডলজি যিটো হৈছিলে সেইটো ডিছ ৰিমেইন ইনকমপ্লিট, দেই শেষ নহ'লে। এতিয়া আজিৰ আইডিয়াটো হ'ল ভেলুজ, গুৱাহাটী ৰিফাইনেৰীৰ পৰা কি কি ভেলুজকেইটা প্ৰপ'জ কৰা হৈছে। আপোনালোকে নিশ্চয় অৰ্চনাই কৈছিলে বোধ কৰোঁ, সকলোকে কিছু চিন্তা কৰি আহিবলৈ কৈছিলে। এইটো কৰাৰ পিছত আমি এখন লিষ্ট অফ ইউনিভাৰ্চেল ভেলুজ আছে, এই থাৰ্ড এইখন শ্লাইডত মই কম্পেয়াৰ কৰিব খুজিছোঁ যে আপোনালোকৰ স্কুলৰ কিখিনি ভেলুজৰ কথা ভাবিছে আৰু যিটো ইউনিভাৰ্চেল ভেলুজ বুলি কয় সেইখিনি ভাবিছে, সেইখিনি কম্পেয়াৰ কৰি আমি 10টা ইয়াৰ পৰা ছিলেক্ট কৰিম, সেইটোৱে আইডিয়া। গতিকে ইফ ইউ কেন গ' বেক টু দিছ স্ক্ৰীন, এতিয়া আপোনালোকে, মই স্ক্ৰীণখন গুচাই দিছোঁ যাতে অৰ্চনাই নোট কৰিব পাৰে। অৰ্চনা, এতিয়া আমি ছিলেকশ্যনৰ প্ৰচেছটো আৰম্ভ কৰিবা নেকি? আমি এটা কাম কৰো, ধৰক আমি প্ৰত্যেকেই পোন প্ৰথমতে যিকেইটা ভেলু ইম্পৰ্টেণ্ট বুলি ভাবে, আমি এজন এজনকে প্ৰত্যেকেই ধৰক শিক্ষকসকলৰ ফালৰ পৰা আৰু হয়তো আমিও ক'ম তেনেকে, প্ৰত্যেকেই প্ৰথমতে কোনকেইটা ভেলু ইম্পৰ্টেণ্ট বুলি ভাবে ইণ্ডিভিজুৱেলি লৈ লওঁ, তাৰপিছত আমি ছিলেক্ট কৰিম যিকেইটা আমি প্ৰায়ৰিটাইজ কৰিম। চ' সেইধৰণে আমি কৰোঁ, নহয়নে? তুমি পলাহ এটা কাম কৰিবা নেকি, ইণ্ডিভিজুৱেল লেভেলত আমি লৈ লওঁ। অঁ, তোমাৰ ওচৰত নামবিলাক আছে নহয়, ৰৈ থকাতকে তুমি এজন এজন নাম কৈ দিয়া। অঁ, যিকোনো এজন নাম কৈ দিয়া। মই মোৰ নামখিনি আজি আচলতে কটাই যোৱা নাই ন? হয়, নামখিনি নাপালো কাৰণে অসুবিধা হৈছে, কিন্তু মই আৰম্ভ, মই যিকেইটা ইয়াতে মই দেখিছো,
মীনাক্ষী বাইদেউ আছে, জয়শ্রী বাইদেউ আছে, খগেন্দ্রনাথ দাস স্যার আছে, ফেরোজ মিশন স্যার আছে, গহনুর আলী স্যার আছে, দিব্যজ্যোতি কলিতা স্যার আছে, উষা দেবী বাইদেউ আছে, তাৰপিছত লীনা বাইদেউ আছে, আৰু ভিভো 1906, তাৰপিছত গেলেক্সি J2 Core, হাঁ, তাৰপিছত এটা ZC3851A5, মই এটা নোট কৰি থৈছিলোঁ, এইকেইটা আছে, এতিয়া এই কেইজন কোন হয়, ভিভো 1906 আৰু ZC3851A5, অৰ্চনা, হয়, তুমি এটা কাম কৰা, তেখেতসকলক ভিভো বুলি কোৱাৰ পিছত তেখেতে নামটো আৰু ক্লাছত কি পঢ়ায়, কোন ক্লাছত পঢ়ায়, সেই কথাটো প্ৰত্যেকজন টিচাৰে কৈ দিয়ে, তুমি নামবোৰ পঢ়ি যোৱাতকে প্ৰথমৰ পৰা আৰম্ভ কৰি কৈ দিয়া, তোমাৰ ওচৰত যেতিয়া আছে এটা কাম কৰো, মই এতিয়া মীনাক্ষী বাইদেউৰ মোৰ স্ক্ৰীনত মীনাক্ষী বাইদেউৰ হেৰিটো আহিছে, গতিকে মই মীনাক্ষী বাইদেউৰ পৰা আৰম্ভ কৰিছো, বাইদেউ আপুনি শুনিছেনে বাৰু, মীনাক্ষী বাইদেউ আপোনাৰ মানে আনমিউট কৰি লওক, আপোনাৰ মিউট হৈ আছে, হয় স্কুলখনত আমি ইমপ্লিমেন্ট কৰিব লাগে, গতিকে আপুনি যিকেইটা ভেলু ইম্পৰ্টেণ্ট বুলি ভাবে আপোনাৰ ফালৰ পৰা, আপুনি সেইকেইটা ভেলু আপুনি কওক, আমি লিখি ল'ম, তাৰপিছত চবৰ পৰাই আমি তেনেকে ইণ্ডিভিজুৱেলি যিকেইটা ভেলু ইম্পৰ্টেণ্ট বুলি ভাবে প্ৰত্যেকেই ক'ব, মই আপোনাৰ পৰা আৰম্ভ কৰিছো, আপুনি কোনকেইটা ভেলু বেছি গুৰুত্বপূৰ্ণ বুলি ভাবে, এনেকৈ বাইদেউ, আৰু সকলোৱে নিজৰ নামটো আৰু কি পঢ়ায় পঢ়াই কৈ দিব দেই, আৰু ভিডিও স্ক্ৰীনটো অন কৰিব পাৰিলে বাইদেউ অন কৰি ল'বচোন, মই স্পীকাৰ ফিউ নিছো, ভিডিও স্ক্ৰীনটো হয় এটা আমাক দেখিলে বেছি ভাল লাগিব আপোনাক, আহিছে, হয় হেল্ল, মই সকলোকে নমস্কাৰ জনাইছো, সকলোকে নমস্কাৰ জনাইছো, আসলতে আপোনালোকৰ স্ক্ৰীনত যিকেইটা মই টপিক দেখিছো মানে পইণ্ট, এইকেইটা মই মানে নিজাকে এটা কওঁ, সেইটো আপোনালোকৰ কোনটো হাতত পৰে আপোনালোকে মোক কৈ দিব, আচলতে এই লকডাউন পিৰিয়ডটোত মই মানে ষ্টুডেণ্টৰ পৰা, মই বিশেষকে যিহেতু টিচাৰ, গতিকে টিচাৰ হিচাপে মই বৰ্তমান লকডাউন পিৰিয়ডত ষ্টুডেণ্টৰ লগত বেছি জড়িত হৈ আছো, গতিকে এই সময়ছোৱাত মই ষ্টুডেণ্টৰ পৰা বহুত কথা মানে সিহঁতৰ মনৰ কথাখিনি মই যিমান পাৰো সিমান জানিবলৈ চেষ্টা কৰিছিলো, কাৰণ সিহঁত যাতে ডিপ্ৰেশ্যনত নাযায় এই সময়ছোৱাত, আৰু আমাৰ স্কুলবিলাকত সাধাৰণতে নিম্ন মধ্যবিত্ত ল'ৰা ছোৱালীবিলাক পঢ়ে ঘৰৰ, গতিকে তেওঁলোকে হয়তো এণ্ড্ৰইড মোবাইল নাই, তেওঁলোকে বহুত কথা মানে জানাৰ পৰা বিৰক্ত হৈ আছে, কিন্তু তেওঁলোকক আমি উঠাই দিয়াৰ কাৰণে বহুত কামে কৰিবলৈ চেষ্টা কৰিছো, আমি প্ৰত্যেকজন টিচাৰে তেনেকে আমি কৰিছো, কিন্তু মই মানে এটা স্পেচিয়েলি কি পালো, আপোনালোকে সেইটো কোনটো পইণ্টত কৰে আপোনালোকে নিজে সোমাই যাব, আৰু মই পালো কি, মোৰ যেতিয়া হেৰি আছিলো তেতিয়া মোক এগৰাকী ষ্টুডেণ্টে তেওঁ মানে কি হৈছে মেণ্টেলি ডিপ্ৰেছনত গৈছিলে, গৈ তেওঁ কি কৰিছে হস্পিটেলাইজ হ'ব লগা হ'ল, মাক দেউতাকে মোক ফোন নাম্বাৰটো কিবা এটা পালে চাগে, ক্লাছ ছেভেনৰ ছোৱালী পিংকি বৰ্মন, মোক মানে মাকে ফোন কৰিলে যে বাইদেউ মোৰ ছোৱালীজনী এনেকে ডিপ্ৰেশ্যনত গৈছে, তাই নকৰিবলগীয়া কাম কিছুমান কৰিছে মানে, গতিকে কি কৰো আপোনাৰ মানে বিচাৰি আছে, আপোনাৰ নাম্বাৰটো হয়তো তাই পালে, পাই পেলাই আপোনাক খুব বিচাৰি আছে, তেতিয়া মই তাইক দিলো ফোন নাম্বাৰটো, মই বোলো দিয়কচোন তাই কি হৈছে সুধো, তাই মানে ইতিমধ্যে ডিপ্ৰেশ্যনত যোৱাৰ নিচিনা হ'ল, গতিকে তাই মানে মানে মেণ্টেল হেৰি থলে আৰু গজিয়াম হৈছিল, হয় কিমান বাইদেউ তাই মানে মোক খুব মানে হেৰি হল, তাই যেন তাই
মুখৰ সমভাগী হ'ব পাৰিছো এখানে তাই খুব ভাল পালে কথাটো পাই পেলাই তাই মানে বহুত হেৰি কৰিলে তাইক আৰ্থিকভাৱে সহায়ো কৰিলো মাকক মাতি মাকে মোক কলে যে কিমান বাইদেউ অকমান পাৰিব নেকি সহায় কৰিলো আহিব আপুনি মই দিম মোক কিন্তু মই হস্পিটেললৈ যাব খোজা নাই কাৰণ মোৰো অলপ প্ৰব্লেম থাকে মাজে মাজে গতিকে মই যোৱা নাই মাকক অলপ সহায়ো কৰিলো সহায় কৰাটো বাৰু ডাঙৰ কথা নহয় কিন্তু তাই মানে ডক্তৰক ফোনটো লগাই দিছে মোক মিনাক্ষী বাইদেউক লাগে সেইটোৱে মই ডাঙৰ কথা সেইটো কিহত পৰে সেইটো কিহৰ কাৰণে কি পইণ্টত সোমালে বেছি ভাল হ'ব তাৰমানে যিটো মানে সহযোগ মানে তাই ধৰক ডিপ্ৰেশ্যনৰ পৰা মই তাইক বচাবলৈ চেষ্টা কৰিছো আৰু তেনেকুৱা বা তাই মোক বিচাৰিছে বা আমাৰ টিচাৰখিনিক বিচাৰিছে তাই সেইটো এটা ডাঙৰ কথা এইটো সময়ত মানে সেইটোৱে আপোনালোকলৈ ছাৰ সেইটো ঠেলি দিছো উদাহৰণ দিলো তাৰপিছত নেক্সট এটা মই কি কৰিছিলো মই মানে সময়টোৰ ওপৰত বিৰাট গুৰুত্ব দিওঁ যেতিয়া এটা সময় পাৰ হৈ যায় সেইটো আৰু নাপাওঁ কাৰণ আগত ভুল কৰি আহিছো ছাত্ৰ জীৱনত ভালকে নপঢ়িলো গতিকে সেই ভুলটো মই এতিয়া মানে বুজি পাইছো যে এই ভুলটো আৰু মই নকৰো তাৰমানে যিটো ভুল হ'ল হ'ল আৰু তেনেকে ভাবিলো গতিকে মই কি কৰিলো সময়ৰ কাম সময়ত কৰিবলৈ চেষ্টা কৰিলো গতিকে ছাৰে মোৰ খুব ভাল লাগিছে শৰ্মা ছাৰে মানে মোক দেখাই দিলে যে লগে লগে মই আপোনালোকৰ মেগাজিনখন খুব ভাল হৈছে বুলি সেইটো কথা তাৰমানে মোৰ কি হৈছিল এইবছৰৰ যিখন ৱাল মেগাজিন সেইখনৰ দায়িত্ব ইতিমধ্যে আমাৰ গোটেইখিনিয়ে মোক প্ৰদান হেৰি কৰিছিলে উলিয়াবলৈ দায়িত্ব দিছিলে ইনচাৰ্জ হিচাপে গতিকে মই সেই সময়তে ছাত্ৰ ছাত্ৰীয়ে খুব আগ্ৰহেৰে মোক বস্তুখিনি দিছিলে জানুৱাৰী মাহতে যেতিয়া লকডাউন হৈ গ'ল আমি মানে আঁতৰি আহিলো সকলোৱে তাৰপিছত গতিকে সেই কামটো তাতে পৰি থাকিলে তাৰপিছত ল'ৰা ছোৱালীবোৰ মাজে মাজে মোক মেছেজ দিয়ে বাইদেউ আমাৰ প্ৰাচীন পত্ৰিকা ওলাবনে ৱাল মেগাজিন ওলাবনে মোৰ ৰবাচোন চাই লওঁ পৰিস্থিতি কি হয় তেনেকুৱা বস্তু আৰু অকলে কৰা বস্তু নহয় এইটো গতিকে এইটোতো আমি চবৰে এটা মতামত লৈ মই ছাৰক সুধিব লাগিব কেনেকে কি কৰো তেতিয়া মই ভাবিলো 15 আগষ্টত মই স্কুললৈ গ'লো গৈ পেলাই মই মেগাজিনখনৰ মানে কি কৰিব পাৰো ছাৰৰ লগত আলোচনা কৰি বস্তুখিনি লৈ মই এখন PDF বনালো আৰু তাহাঁতৰ মেণ্টেল ছেটিছফেকশ্যনৰ কাৰণে মই বনাইছো ষ্টুডেণ্টৰ যাতে ষ্টুডেণ্টখিনি সময় মূল্য বুজি পায় মই তেওঁলোকক ষ্টুডেণ্টখিনি কৈছো যে এই যিখন হেৰি চনৰ মেগাজিন সেইখন আৰু আমি নাপাওঁ আৰু এই চনটো নাপাওঁ গতিকে এই চনতে উলিয়াব লাগিব যিকোনো প্ৰকাৰে মই উলিয়াবলৈ চেষ্টা কৰিলো গতিকে সিহঁতে খুব ছেটিছফাইড হ'ল আৰু সন্তুষ্ট হ'ল সেইকাৰণে মোৰ খুব ভাল লাগিছে এইটো কিহত কৰে সেইটোৱে কথা কিন্তু তাৰপিছত কি হ'ল মই মোক যিখিনি কাম কৰাৰ কাৰণে গোটেইখিনিয়ে হেড ছাৰকে আদি কৰি গোটেইখিনি আমাৰ মোৰ লগত থকা মোৰ সহকৰ্মীসকল গোটেইখিনিয়ে মোক যিটো উৎসাহ দিলে সেইটো কাৰণে মই তেখেতসকলক ধন্যবাদ গতিকে উৎসাহটো সদায় লাগিবই নহ'লেতো কোনো কামেই কৰিব নোৱাৰি অকলে গতিকে মই তেখেতসকলকো ধন্যবাদ জনাইছো এইটো এটা পইণ্টত যাব পাৰে আচলতে উৎসাহ যিটো উৎসাহ দিলে সকলো ষ্টুডেণ্টক দিলে নহয় মোকো ছাৰে দিব লাগিব মোক ছাৰে একে এষাৰে ক'লে কৰক কৰক বুলি তেতিয়া মোৰ খুব ভাল লাগিব বা পলিথিও মোক যথেষ্ট দিয়ে যিয়ে পাৰে যেনেকে পাৰে তেওঁলোকৰ হেণ্ডৰাইটিঙতে মই দিছো বেছি মডিফাইও কৰা নাই তথাপি মানে দিছে গতিকে মই তেখেতসকললৈও ধন্যবাদ জ্ঞাপন কৰিছো মই এই তিনিটা পইণ্ট ক'লো ছাৰ এইকেইটা কিহত ভৰাই ল'ব পাৰে আৰু সেইটো দিয়ক তাৰ ওপৰত গুৰুত্ব দিছো যিখিনি কৰিছে তাৰে দুই এটা টিভিটো মানে প্ৰচাৰ হৈছে সিহঁতৰ নাচ গান সিহঁতে হয়তো দেখা নাই হঠাৎ দি দিছে ঘৰুৱাৰ পৰা গতিকে মই গম পাইছো সেনেকুৱাকেও প্ৰচাৰ হৈছে তাৰমানে তাহাঁতক মই প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিছো আৰু যাতে আমাৰ স্কুলখনো আগুৱাই যায় আৰু ল'ৰা ছোৱালীখিনিও যাতে ডিপ্ৰেশ্যনত নাযায় আৰু এইটোতে মই আমাৰ স্কুল বুলি মই সীমাবদ্ধ হৈ থকা নাই মই এখন পাণবজাৰ গাৰ্লছত বহুত বছৰ কৰি আহিছো তাৰ ষ্টুডেণ্টখিনিও মোক আনকি ফোন কৰি খবৰ লৈছে তেওঁলোককো মই মানে উৎসাহ যোগাইছো কিছুমান আৰু গতিকে মই সেইটো কৈছো বাকী সকলোকে ধন্যবাদ জনাইছো পলা সেইটো এনকাৰেজমেণ্ট ক'লে মই কুইকলি 1 ছেকেণ্ড 30 ছেকেণ্ডৰ কথা এটা কৈ লৈছো যিকোনো মানুহে ল'ৰা ছোৱালীক ভাল কিবা এটা ভাল কৰিলে দেই এনেই কৈ থাকিব নালাগে কিবা এটা ভাল কৰিলে
লগে লগে এনকারেজিং এটা সেন্টেন্স বা শব্দ বা ইজনে ইজনের কলিগকো এ তুমি খুব ভাল কাম কইলা দে আজি সেই কথাটো বা প্রিন্সিপালেও নোট এটা লিখি পেলাই হলেও বা আপনি কামটো করলে খুব ভাল কাম করলে এনে কলে কিন্তু ভ্যালুলেস হয়ে যাব দেই এনে কই থাকলে কিন্তু যেতিয়া এনকারেজমেন্ট আর এটা অ্যাপ্রিসিয়েশন মানে আমি অ্যাপ্রিসিয়েট করিছে হয় এটো দরকার কথা হয় আর নেক্সট কারবালে যাব হয় হয় কইছে বাড়ি দেখি হয় হয় বাইদেউ আপনি বড় বড় সুন্দরকে কলে হব আপনি বড় সুন্দরকে কইছে বাইদেউ আপনাক মই ধন্যবাদ জানাইছো মই এতিয়া মোর স্ক্রিনত মই লীনা বাইদেউক দেখি আছো আপনি শুনিছেনে মোক আপনার হেৰি হৈ আছে আপনি আনমিউট কৰি লওক হেৰিটো মিউট হৈ আছে আপনার লীনা লীনা বাইদেউ হয় হয় শুনা পাইছো দে শুনিছো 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 হয় হয় আপনি কোন নমস্কার জনাইছো হয় নমস্কার হয় কওক মানে এই হেৰি কি কয় বিনা মিনাকি বাইদেউ ধুনীয়াকে কথাখিনি কলে তথাপি মই তার মাজতে কৈছো আপোনালোকৰ ভিভি যিটো গ্রুপ আছে সেইটো গ্রুপত কিবা এটা মই সৰু কিবা এটা কৰিলো আপোনালোকলৈ মই পঠিয়াইছোৱে যাতে মানে আপোনালোকে চাই পৰামৰ্শ দিব পাৰে তেনেধৰণে ধৰক আমাৰ মাজতে এখন মেণ্টেল ৱেলবিংৰ ওপৰত এখন ৱেবিনাৰ হৈছিলে দুদিনীয়া তাৰ তিনিদিনীয়া সেই ৱেবিনাৰখনত আমি যেতিয়া মানে এনেকৈ যোগদান কৰিলোঁ অনলাইন কৰি পেলাই বহুত কথাই শিকিছিলোঁ তাৰপিছত এতিয়া সেই কথাখিনি প্ৰেৰণ কৰিবতো লাগিল ল'ৰা ছোৱালীক ন কেনেকৈনো কি হেৰি কৰিম সিহঁতক আমি আমাক যেনেকৈ ৰিচোৰ্চ পাৰ্চনে কৈছিলে তেনেকৈ ক'লেতো ল'ৰা ছোৱালী বুজি নাপায় গতিকে মানে সহজ সৰলকে যেনেকে পাৰিছিলোঁ আৰু তেওঁলোকক মানে সেই মেণ্টেলি মানে ষ্টেটটো ভালে থাকিবলৈ তেওঁলোকক মানে যিমানখিনি মোৰ সাধ্যেৰে পাৰিছোঁ তেওঁলোকক বুজাবলৈ চেষ্টা কৰিছিলোঁ মই বা টিচাৰ্ছখিনিৰ লগতো মই অকণমান তেনেকে অনলাইন যোগে তেনেকে কথা অকণমান পাতিছিলোঁ আৰু মানে কিছুমান ল'ৰা ছোৱালী মই দেখিছোঁ যে মানে এতিয়া যিহেতু মানে ক্লাছত যেতিয়া আমি কিছুমান কথা কৈ থাকোঁ তেওঁলোকে মানে কিছুমান ল'ৰা ছোৱালী একদম ইণ্টাৰেষ্ট নেদেখায় মানে মানে যেন ব'ৰ পাইছে যেন পঢ়ি এনেকুৱা টাইপৰ দেখায় কিন্তু এই মোবাইলটো বৰ ইণ্টাৰেষ্টিং বস্তু তেওঁলোকৰ কাৰণে মই মোৰ অনুভৱ দেই এইটো মই এই লকডাউনত এনেকুৱা অনুভৱ কৰিলোঁ যে মোবাইলটোৰ প্ৰতি বহুত এট্ৰেক্টেড তেওঁলোক হা গতিকে এতিয়া মোবাইলটোত পঢ়িবলৈ পাই যেন কিছুমানে একদম মানে বিৰাট পৃথিৱীখনে পাই গৈছে এনেকুৱা লাগিছে আৰু মই কিন্তু মোবাইলটোতো সাংঘাতিক বস্তু তেওঁলোকে এষ্ট্ৰে গুচি যাব পাৰে ন মোবাইলটো লৈ পেলাই নাইন টেনৰ ল'ৰা ছোৱালীটো মানে গুচি যোৱাটো মানে বেছি সময় নালাগে সেইটো কাৰণে তেওঁলোকক মানে তেওঁলোকৰ ইণ্টাৰেষ্টৰ সৈতে হোল্ড কৰি ৰখা মোবাইলটোৰ এডুকেশ্যনত মানে সেইটো অলপমান আমাৰ কাৰণে অলপমান মানে চেলেঞ্জিঙে আছিলে কিছু ল'ৰা ছোৱালী প্ৰথমতে সিহঁতে বহুতখিনি মোবাইলটো যেতিয়া মাক দেউতাকৰ চুবলৈ পাইছিলে মাক দেউতাকে হয়তো ইমান কথা নাজানে মোবাইলত কি কি কৰিব লাগে তাহাঁতেতো জানে গতিকে মানে তাহাঁতক মানে সেই লাইনত মানে ঠিক বস্তুখিনি যাতে তাহাঁতে চায় বা ঠিক বস্তুখিনি কৰে সেইটো কাৰণে আমি বহুত মানে কষ্ট কৰিব লগা হৈছে গোটেইখিনি টিচাৰে মই বুলিয়েই নহয় আৰু তেতিয়া তাৰমানে মই আমি মানে কথা পাতি লৈ মানে কিছুমান ল'ৰা ছোৱালীৰ লগত পাৰ্চনেলি আমি ফোনতো তেনেকৈ কণ্টেক্ট কৰিছোঁ কিছুমানৰ হোৱাটছআপ যোগে কণ্টেক্ট কৰিব পৰা নাছিলোঁ কণ্টেক্ট কৰি কিছুমানে গম পালোঁ তেওঁলোকৰ গান নাচ এনেকুৱা কালচাৰেলিও তেওঁলোকৰ খুব ইণ্টাৰেষ্ট আছে পঢ়া শুনাত অলপ ইণ্টাৰেষ্টটো কম কিন্তু কালচাৰেল লাইনটোত অলপ কিছুমান ছবি অঁকাতে ইণ্টাৰেষ্টটো বেছি তেতিয়া তাৰমানে মই মানে ক্লাছখিনিতো মানে আমি ধৰক সেইখিনি কৰিছোৱেই তাৰ লগতে ভাবিলোঁ যে মানে এইটো দিব মোৰ তাৰমানে কালচাৰেলৰ দায়িত্ব আছিলে স্কুলত সেইটো কাৰণে মই ভাবিলোঁ যে দিৱসবোৰ যে আছিলে এনেতো আমি স্কুলত পাতোঁ ন দিৱসবোৰ গতিকে তেওঁলোকক তাৰমানে তেওঁলোকৰ যিখিনি প্ৰতিভা সেইখিনি যাতে এনেকেও ফুটি ওলায় সেইকাৰণে মানে সৰু সুৰাকে হ'লেও মানে এই মোবাইলৰ যোগেৰে মানে তেওঁলোকক মানে কওঁ যে ছানডে কি কৰিলা ছানডে কি ঘৰতে ধুনীয়াকে ডান্স এটা কৰি পঠিয়াবাচোন মোলে এনেকে কৰি পেলাই তাহাঁতক এটা গ্ৰুপ খুলি দিলোঁ ছিংগিং গ্ৰুপ এটা খুলি দিলোঁ তাতে মানে তাহাঁতৰ যোনে যি গান গায় যি নাচে সেইবোৰ পঠিয়াবলৈ দিলোঁ অকণমান মানে জাষ্ট টাচত থকাৰ কাৰণে যাতে মোবাইলটোলৈ তেওঁলোকে এষ্ট্ৰে নাযায় বস্তুটো মানে যাতে বেলেগ ফালে নাযায় ঢাল নাখায় অকল পঢ়াটো কৰি থাকিলেও কিছুমানে ইণ্টাৰেষ্টটো নবহে কাৰণে সেইটো অলপ কৰিব চেষ্টা কৰিলোঁ আৰু লগতে কেতিয়াবা মাক দেউতাকৰ লগতো তেনেকৈ কথা পাতিছোঁ কথা পাতি কিছুমান কথা তেওঁলোকৰ গম পাইছোঁ যে মানে এনেকুৱা কিন্তু মানে এতিয়াতো আমি য'ত মানে ল'ৰা ছোৱালীক ফ্ৰণ্টত ৰাখি স্কুলত ছয় ঘণ্টা ফ্ৰণ্টত ৰাখিও কথা শুনাব নোৱাৰোঁ মোবাইলটোৰ থ্ৰুৱে কথা শুনাবলৈতো আমাৰ মাক দেউতাকে কৈছে আপোনালোকে ক'লে শুনিব কিন্তু শুনিব বুলিতো ভাৱ এটা নহয় কিন্তু তেওঁলোকক কোৱা ৱেটো অলপ চেঞ্জ কৰিব লগা হৈছে স্কুলত হয়তো গালি পাৰি কৈছিলোঁ কিন্তু মোবাইলত আমি গালি পাৰি ক'লে তেওঁলোকেতো নুশুনিব গতিকে তেওঁলোকৰ লগত অকণমান কেতিয়াবা এনেকুৱা ভিডিঅ' চেট টেট কৰি ভিডিঅ' চেট টেট কৰি যেন মানে একদম ফ্ৰেণ্ডলি আৰু আমি মানে কিনো কৰিছা ঘৰত এইকেইদিন লকডাউন হৈছে এনেকুৱা মই এনেকুৱা কৰিছোঁ তুমি কি কৰিছা তেনেকৈ কিছুমান কথা তেওঁলোকে যি বেয়া কাম কৰিছে সেইটোও ওলাই পৰিছে ন
কথা কওঁতে কওঁতে ল'ৰা ছোৱালী সেইটোৱে যে ল'ৰা ছোৱালীটো টিচাৰটো যেতিয়া ফ্ৰেণ্ডলি কথা পাতিব তেতিয়াতো তেওঁলোকেতো কৈ পেলাই ন এইটো কৰিলোঁ সেইটো কৰিলোঁ এনেকৈ কৈ পেলাই তেতিয়া তাৰ মাজতে যিখিনি ভুল হৈছে সেইখিনি অলপ কাৰেকশ্যন কৰিব চেষ্টা কৰিছোঁ আৰু যিমানখিনি পাৰিছোঁ আৰু তেনেকৈ কৰিছোঁ আৰু অলপ চলপ মানে মাজে হয় মানে আপোনাৰ কথাখিনিৰ যোগেদি মোৰ মানে এটা ভাৱ হৈছে আপুনি আচলতে যিটো কথা ক'ব বিচাৰিছে মানে ল'ৰা ছোৱালীখিনিৰ নিজৰ যিটো ৰেছপনচিবিলিটি বা দায়িত্ববোধ আপুনি চাগে সেইটো সেই ভেলুটোৰ কথাই ক'ব বিচাৰিছে নহয়নে বাৰু দায়িত্ববোধ যিটো ভেলু সেইটো যিখিনি সমস্যা আছে কেতিয়াবা হয়তো মাক দেউতাকৰ লগত শ্বেয়াৰ কৰিব পৰা নাই এই লকডাউনৰ মাজত মাক দেউতাকৰ লগতে আছে কিন্তু শ্বেয়াৰ কৰিব পৰা নাই কিন্তু মই যদি ফ্ৰেণ্ডলি হিচাপে তেওঁলোকৰ লগত কথা পাতিছো যদিও মই টিচাৰ তথাপি তেওঁলোকে মোৰ লগত শ্বেয়াৰ কৰিছে বিশেষকে ছোৱালীখিনিয়ে বহুত কথা শ্বেয়াৰ কৰিছে গতিকে শ্বেয়াৰিং ভেলিউ যিটো মই ভাবিছো সেইটোৰ ওপৰতো কেতিয়াবা গুৰুত্ব দিব পাৰি আৰু আমি যদি অলপ এম্পেথি দেখাও ল'ৰা ছোৱালীৰ প্ৰতি তেওঁলোকে শ্বেয়াৰিং ভেলিউটোৰ গুৰুত্বটো বুজে বুলি ভাবো আৰু মই সেইটোৱে কৰিব চেষ্টা কৰিছো আৰু কেতিয়াও মই গান গাই শুনাইছো গতিকে তেওঁলোকে গাইছে আৰু তেওঁলোকে শ্বেয়াৰ কৰিছো আৰু আমি আমাৰ ফিলিংছবোৰ শ্বেয়াৰ কৰিছো কথা পাতিছো এই শ্বেয়াৰিং ভেলিউটো মই গুৰুত্ব দিব লাগে বুলি ভাবো আৰু লগতে যোনটো ৰেচপেক্ট ভেলিউটো আৰু মই মানে ভাবিছো এইটো গুৰুত্ব দিয়া কথা মানে এতিয়া মানে আমাৰ এটা সৰু ইনচিডেণ্ট এটা মানে সহায় লৈ মই কথাটো ক'ব বিচাৰিছো আমাৰ ক্লাছ টেনৰ যিজন ৰোল নম্বৰ ওৱান ল'ৰা অনুৰাগ কলিতা মানে অনুৰাগৰ মানে অৱস্থাটো খুব ফাইনেন্সিয়েল অৱস্থা ভাল নহয় তাৰ মানে মোবাইল নাছিলে প্ৰথম অৱস্থাত নাথাকোতে ল'ৰা মানুহ গতিকে তাৰ মানে এই যিটো হেৰি ডিপ্ৰেশ্যন হৈ গৈছিলে আৰু বাকীবিলাকে পঢ়িছে মোবাইলত মই নাই পঢ়া তেনেকুৱা এটা ডিপ্ৰেশ্যন হৈ মাকে আমাক টিচাৰ্ছখিনিক বেলেগ বেলেগ ধৰণে চবকে ফোন কৰিছে মাকে ফোন কৰি কথাটো কৈছে ল'ৰাটোক এতিয়া কেনেকৈ মানে সেইটোৰ পৰা ওলাব পৰা যায় এতিয়া মানে আমাৰ স্কুলৰ মৌচুমী বাইদেউ তেনেকৈ মোবাইল এটা প্ৰভাইড কৰি মানে নিজৰ আছিলে আগৰ পুৰণা তেনেকৈ দিলে তাক কিন্তু অলপ দিওঁতে দেৰি হ'ল মানে সেইখিনি সময়লৈকে মানে ঢেৰখিনি বস্তু আমি পঢ়াই দিলোঁ মোবাইলত সেইখিনি সময়ত তাৰমানে সি তাৰমানে মানে কেনেকুৱা হৈ গ'ল মাক দেউতাকৰ প্ৰতি ৰেচপেক্টেই নোহোৱা হৈ গ'ল যে তহঁতে এটা মোক মোবাইল যোগাৰ কৰি দিব নোৱাৰ এনেকুৱা টাইপ অলপ উগ্ৰ এটা হেৰি এটা হৈ গ'ল তাৰ ঘৰৰ ওচৰতে নেইবাৰতে মানে আমাৰ ক্লাছ টেনৰ ল'ৰা এটা আছে আমি মানে প্ৰথমখিনি সময়ত তাক পৰশমণিৰ পৰা ল'বা তুমি নোটছখিনি এনেকৈ কৈছিলোঁ হা আৰু টিভি প্ৰগ্ৰেমছখিনি চাবা এনেকৈ কৈছিলোঁ কিন্তু সি মানে মাকে কোৱা মতে সি মানে নাযায় ল'ৰাটোৰ ঘৰলৈ নাযায় নোটছখিনি কালেক্ট কৰিবৰ কাৰণে এইকাৰণে নাযায় কাৰণ মানে কি তাৰ লাজ লাগে যে মানে মোৰ মা দেউতাই মোক এটা মোবাইল যোগাৰ কৰি দিব পৰা নাই আৰু মানে মাক দেউতাকৰ লগত অলপমান তৰ্কাতৰ্কি হিচাপত আহে আৰু কেতিয়াবা যিহেতু আৰু সেইটোৱেই যে ল'ৰা ছোৱালী টিনেজ ল'ৰা ছোৱালীটো গতিকে অলপমান হেৰি হ'ল আৰু গতিকে ৰেচপেক্টটো মাক দেউতাকৰ প্ৰতি তাৰ নোহোৱা হৈ গ'ল সেইটো কাৰণে যে মাক দেউতাক এটা মোবাইল যোগাৰ কৰি দিব নোৱাৰে গতিকে সেই কথাটো তাক আমি অলপমান বুজাব চেষ্টা কৰিছিলোঁ যে এইটো ইমান ইম্পৰ্টেণ্ট নহয় মোবাইলত পঢ়া বস্তুখিনি আকৌ যেতিয়া স্কুল খুলিব আমি এনেও পঢ়াম আমি অকণমান তাক লাইট কৰি দিলোঁ বস্তুটো ইমান ইম্পৰ্টেণ্ট নহয় হা তুমি সেইটোৰ কাৰণে তোমাৰ এটা ৰিলেশ্যন মা দেউতাৰ লগত বেয়া কৰিব লগা কথাই নহয় আৰু এইটো সময়ত যদি তুমি যদি মা দেউতাক যদি এনেকৈ কোৱা যে তোমাৰ মানে মোবাইলটো দিব পৰা নাই তহঁতে এনেকৈ যদি কোৱা মা দেউতাকতো এইটো বস্তুত দুখ পাব ন গতিকে তাক আমি অকণমান তেনেকৈ মানে ৰেচপেক্টৰ যিটো ভেলিউ আৰু এইটো অকণমান মানে যে সেইটো অলপ সেইটো আজিকালি খুব কমি গৈছে ন ল'ৰা ছোৱালী মাক দেউতাকৰ প্ৰতি ৰেচপেক্টটো নাথাকে আজিকালি নকৰে গতিকে সেই বস্তুটো অকণমান ইনডাইৰেক্টলি হ'লেও তাক বুজাব পিছলৈ সি বুজিলে কিন্তু আমি গেইনহে কৰিব লাগিব আমি ডিমাণ্ড কৰিব নোৱাৰো ডিমাণ্ড কৰিব লগা বস্তু নহয় ৰেচপেক্টটো গতিকে গেইন কৰিবৰ কাৰণে আমাৰো সেইখিনি কোৱালিটিজ থাকিব লাগিব যে তেওঁলোকে আমাক ৰেচপেক্ট কৰক আৰু মানে ৰেচপেক্ট যিটো হেৰি কোৱালিটি সেইটো মানে আমি সিহঁতে আমাক গম নোপোৱাকে আমি এতিয়া আমি এনেকে আমি ক'ব নোৱাৰো যে মোক দেখিলে তুমি নমস্কাৰ দিবা সেনেকে ক'লে ল'ৰা ছোৱালীয়ে তোমাক আৰু নমস্কাৰ নিদিয়ে হ্যাঁ দেট ইজ নট ৰেচপেক্ট এইটো ভিতৰৰ পৰা আহিব লাগিব গতিকে তেওঁলোকে যাতে গম নাপায় যে মই ৰেচপেক্ট ভেলিটো তেওঁলোকক শিকাই আছো তেনেকুৱা ধৰণে আমি যদি ৰেচপেক্টটো তেওঁলোকৰ মাজত আনি দিব পাৰোঁ নিশ্চয় কওক
মাক দেউতাকৰ প্ৰতি যে জাষ্ট বিকজ মোবাইলটো দিব পৰা নাই বা কিছুমান বস্তু গুচাই দিব পৰা নাই সো দেট হেজ টু বি আজিকালি যুগত এইটো খুব হৈছে মেটেৰিয়েল বস্তুৰ প্ৰতি অলপ মানে বস্তুখিনি কেনেকে আমি কমাই দিব পাৰো এতিয়া ল'ৰা ছোৱালীৰ মনটো অতিকে গুৰুত্বপূৰ্ণ কথা আচলতে আপুনি খুব গতিকে ধৰক যদি কাৰোবাৰ কিবা মন্তব্য থাকে প্ৰত্যেকে নিজৰ নিজৰ মন্তব্যখিনি নিশ্চয় দিব পাৰে লীনা বাইদেউ আৰু আপোনাৰ আপোনাৰ কিবা কবলগীয়া আছে নেকি বাইদেউ আৰু আপোনাৰ মতে কোনকেইটা ইম্পৰ্টেণ্ট ভেলুজ ধৰক আপুনি মানে আপোনাৰ কাৰণে কোনকেইটা ভেলুজ বেছি গুৰুত্বপূৰ্ণ মই এই বিষয়ে অলপ মই কওঁ আমাৰ আচলতে আমাৰ স্কুলখন যি স্থানত অৱস্থিত ইয়াৰ চাৰিওফালে আচলতে কিছুমান কি হৈছে নাৰ্কটিক্স গম পাইছে চাগে আমাৰ নুনমাটি অঞ্চলত অলপ প্ৰাদুৰ্ভাৱটো বেছি হৈছে গতিকে আমি আমাৰ স্কুলৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলক আমি আমি কিবা উপায় ৰাখিব পাৰোঁ আৰু বা সিহঁতৰ এই সময়ছোৱা এই যি 15-16 বছৰলৈকে কিন্তু তাৰপিছত ল'ৰা ছোৱালীখিনি আমাৰ পৰা বাহিৰত গুচি যায়তো তেতিয়াহ'লে আমাৰ হেৰি নাথাকে আৰু গতিকে আমি কি ধৰণৰ এনেকুৱা এটা মূল্যবোধৰ এটা জ্ঞান দি আমি তেওঁলোকক এই ভৱিষ্যতে আমি আমি ঠিক ৰাস্তাত ৰাখিব পাৰোঁ মই সেই বিষয়ে মই এটা মূল্যবোধ এটা আজি আগবঢ়াব বিচাৰিছোঁ আচলতে ইয়াৰ ভিতৰত কোনটো এই বিষয়ত পৰে আপোনালোকে অলপ চাব দায়িত্ববোধটো হ'ব পাৰে নেকি বা দায়িত্ববোধ ডেফিনেটলি হ'ব পাৰে ক্লাছৰ ভিতৰত ঠিকেই থাকে অলপ লীনাই কৈছে এইটো কথা যে ক্লাছৰ পিছৰ চোৱাত আকৌ ওলাই অহাৰ পিছতে আৰু উচ্ছৃংখলতা হয় এইটো টিচাৰজনৰো কিবা এটা গতিকে এই ধৰণৰ কথা মই এইটো কথা একেধৰণে আহিব নেকি যে সিহঁতে আচলতে কথাবিলাক আমি আচলতে সদায় অলপ আজিকালি ল'ৰা ছোৱালী দেখিছো কি সিহঁতে কথা বতৰাবিলাক ৰাফলি কয় তাৰমানে এটা মুঠলি এটা কোৱা এটা অভ্যাস নাইয়ে সিহঁতৰ সেই সেইটো বিষয়ে তাৰ ল'ব পৰা যায় নেকি ভাবিছোঁ আৰু মই এটা মুঠতে সহযোগিতাটো মষ্ট ইম্পৰ্টেণ্ট সহযোগিতাটো মই কাট খাই গ'ল নেকি হয় দাস ছাৰ এইখিনিতে মোৰ প্ৰশ্ন এটা আছিলে কিন্তু এতিয়া নসোধো মই পিছত আমি আলোচনা কৰিম সময়
সময় হলে এই যেটো আপনি নার্কোটিক্সৰ কথা কলে সেইটোৰ বাহিৰত আপনি কন্ট্রোল কৰিব নোৱাৰে এতিয়া আমি অন্য মানুহক কবলৈ আছোতো গতিকে সেই আলোচনাটো আপনি কাইন্ডলি আকৌ এবাৰ পিছলৈ আনিব নেকি যে আপোনালোকৰ স্কুলত ল'ৰা ছোৱালীক ৰেছপনচিবিলিটিটো কেনেধৰণে শিকাইছে যাতে দে ফিল দেট দিছ ইজ সামথিং বেড এনে বেয়া বুলি কৈ দিলেতো নহ'ব ভাল ধৰণে বুজাব লাগিব কেনেকে কৰিছে আপুনি বা ডেকা ছাৰে যদি পিছত অকণমান কৈ দিয়ে মই শুনিবলৈ খুব ভাল পাম এতিয়া উইল কিপ গয়িং কিন্তু পিছত এবাৰ প্ৰশ্নটো মই সুধিম দেই ঠিক আছে ধন্যবাদ খগেন দাস ছাৰ মই এতিয়া মোৰ স্ক্ৰীনত মই দেখিছো উষা বাইদেউৰ নামটো মই প্ৰথমতে দেখিছো উষা বাইদেউ আপুনি শুনিছেনে বাৰু মোক আপোনাৰ মানে আপুনি আনমিউট কৰিলে হয় হয় আপোনাৰ যদি ভিডিঅ'টো অন কৰে আপোনাক তেতিয়া দেখা পাম তাৰোপৰি মই আমাৰ এই ক্লাছৰ উপৰিও যে আমি যদি কিছুমান ল'ৰা ছোৱালীক হাতে আমি কিছুমান বস্তু শিকাব পাৰো ধৰকচোন খেতিৰ প্ৰতি বা প্ৰকৃতিৰ প্ৰতি প্ৰকৃতিক ভাল পাবলৈ আমি যদি ল'ৰা ছোৱালীক শিকাওঁ বা গছপুলি ৰোপণ কৰা বা ফল মূলৰ গছ ৰোৱা সেই গছ গছডাল ৰুলে তাৰ পৰা যে আমি কেনে ফল এটা পাম এইবিলাক তাৰমানে ল'ৰা ছোৱালীক আমি যদি সৰুৰ পৰা যদি শিক্ষা দিওঁ তেতিয়াহ'লে সিহঁতে কিন্তু বহুত আকৃষ্ট হ'ব সিহঁতে ভাল পাব এইবিলাক মানে হেৰি কৰি পেলাই গতিকে আমি আচলতে ল'ৰা ছোৱালীবিলাকক পঢ়াৰ লগতে আমি খেতি বাতিৰ প্ৰতিও তেওঁলোকক অকণমান আকৃষ্ট কৰিব লাগে মোৰ বোধে তাৰমানে মই ভাবোঁ আৰু এইটো কথা আৰু এতিয়া মই ছায়েন্স ছ'চাইটিৰ লগতো জড়িত ছায়েন্স ছ'চাইটিয়ে তাৰমানে এইবিলাক এতিয়া চৰকাৰৰ লগতো আলোচনা কৰি আছে যে আমি ল'ৰা ছোৱালীবিলাকক কেনেকৈ মানে খেতি বাতিৰ প্ৰতি আকৃষ্ট কৰিব লাগে এতিয়া লকডাউনৰ সময়তে চাপ এতিয়া খেতি বাতি যিবিলাকৰ আছে সেইবিলাকৰ বেছি মানে সমস্যা হোৱা নাই কিন্তু যিবিলাকৰ এইবিলাক বস্তু একো নাজানে বা ল'ৰা আজিকালি ল'ৰা ছোৱালীবিলাকে কি কৰে যে আমি ধানটো ক'ৰ পৰা পাওঁ বা গছডাল যে কেনেকৈ হ'ল খেতিখন কেনেকৈ কৰিব লাগে সেইবিলাকতো ল'ৰা ছোৱালীয়ে একো নাজানে কিন্তু আমি যদি সেইবিলাক অকণমান ল'ৰা ছোৱালীক যদি শিক্ষা দিওঁ তেতিয়াহ'লে মানে কি ল'ৰা ছোৱালীবিলাকে বহুত আকৃষ্ট হ'ব আৰু ভালো হ'ব সিহঁতে বা পঢ়াৰ মাজতে আমি এইবিলাক তাৰমানে আমি স্কুলতো তাৰমানে এখন মানে গাৰ্ডেন কৰিব কেনেকৈ লাগে বা ফল মূলৰ গছ কেনেকৈ ৰুব লাগে আমি এইবিলাক যদি শিক্ষা দিওঁ তেওঁলোকে অলপমান বেছি আকৃষ্ট হ'ব বুলি মই ভাবোঁ তাৰমানে পঢ়াৰ লগতে গছডালে যে আমাক অক্সিজেন দিয়ে বা গছডালৰ পৰা ফল মূল পাওঁ আমি এইখিনি ল'ৰা ছোৱালীক আচলতে বুজি পাব সিহঁতে মই ভাবো এইবিলাক শিক্ষাটো দিয়া ভাল নেকি এইবিলাক সৰুৰ পৰা যে গছ গছনি ৰুলে যে মই মিটিংখন শেষ হোৱাৰ পিছত এখন ভিডিঅ' পাইছিলো কোনোবা এখন স্কুলত চাউথ ইণ্ডিয়াত কেনেকে ল'ৰা ছোৱালীয়ে ধুনীয়া ধুনীয়াকে খেতি কৰিছে মই ভিডিঅ' এখন পঠাই দিম কিন্তু মোৰ প্ৰশ্নটো পলাশৰ কাৰণ বা অৰ্চনাৰ কাৰণে হ'ল এইটো আমাৰ ভেলুজ ছাবজেক্ট হিচাপে ল'ব পাৰি নে কিবা এটা কৰি নে আমাৰ এনভাইৰনমেণ্ট এটা অলৰেডি ছাবজেক্ট আছেই যিটো আমি ভেলুজৰ মাজত কালচাৰ কৰিম যেতিয়া গোটেই বছৰটো কৰি থাকিম নহয় তাৰ মাজত এনভাইৰনমেণ্ট উইল কাম ইন দেয়াৰ গতিকে আমি কি বুলি লিখিব নেচাৰেল ভেলু যিটো আমাৰ মানে বাহিৰৰ হেৰি কিছুমানৰ তেনেকুৱা এটা কোৰ্চ আছে নেচাৰৰ সৈতে কানেক্টেড কৰিবলৈ ল'ৰা ছোৱালীক মানে লাভ নেচাৰ বা নেচাৰেল ভেলু ভেলু বুলি কোৱাৰ লগে লগে সেই নেচাৰেল ভেলুটোক ইম্পৰ্টেঞ্চ দিয়ে আৰু এইটো
খুব প্রয়োজনীয় খুব প্রয়োজনীয় আৰু ইভেন নেচাৰ প্ৰতিযোগিতা হেৰিও আছে নহয় লাভ ফৰ নেচাৰ ৰেসপেক্ট ফৰ নেচাৰ লাভ ফৰ নেচাৰ হয় হয় লাভ ৰেসপেক্ট এণ্ড ইন্টাৰেষ্ট অলসো ইয়েস আমি এটা হেৰি কৰো ফৰ লাভ লাভ ৰেসপেক্ট এণ্ড ইন্টাৰেষ্ট ফৰ নেচাৰ ইন্টাৰেষ্ট হলে ইউ অটোমেটিকলি লাভ নো এণ্ড ৱেন ইউ লাভ ইউ ৰেসপেক্ট লাভ এণ্ড ৰেসপেক্ট গোজ হেণ্ড ইন হেণ্ড True. And then creating interest is important. Yeah, awareness and interest. Okay. Ukha bhai, aru kiba kobo niki? Ekne bolo sir. Okay. Pala, time to, thank you. Time to sokor rakhiba re pala. Time to okoman ami ami apo prioritize koribo laibo. Take. Eta mur screenot ma dekhisu misong sarok dekhisu. Sir apni khunisene baro mur kotha kini? হেল্ল' হয় আপুনি শুনা পাইছে হয় মই শুনিছোঁ আপোনাক হেল্ল' আপুনি যদি ভিডিঅ'টো অন কৰিলে আপোনাক দেখা পাম দেখিছোঁ ভিডিঅ' ফটো নিচিনাকৈ দেখিছোঁ ফটোখন আহিছে আহিছে হেল্ল' হয় কওক আপোনাৰ মতে কোনকেইটা ভেলু গুৰুত্বপূৰ্ণ নমস্কাৰ সকলোলৈকে মই নমস্কাৰ জনাইছোঁ গতিকে ক্লাছ টিচাৰ হিচাপে মোৰ বহুতো কিছুমান কথা চাবলগীয়া হয় যিহেতু মোৰ ষ্টুডেণ্ট 52 ষ্টুডেণ্ট 52 ষ্টুডেণ্টক মই ইণ্ডিভিজুৱেলি চাবলগীয়া হয় আৰু যিহেতু ল'ৰা ছোৱালীৰ লগত মোৰ সকলো সময়তে ল'ৰা ছোৱালী আৰু অভিভাৱকৰ লগত মোৰ মানে টিচিঙত থাকে আৰু যিহেতু আমাৰ অনলাইন ক্লাছত মই দেখিছোঁ মোৰ প্ৰায় ল'ৰা ছোৱালী 52 ষ্টুডেণ্টৰ ভিতৰত খুব বেছি 30-35 জন ষ্টুডেণ্ট মই আমি পাওঁ বাকী ষ্টুডেণ্টে নাপায় বিভিন্ন কাৰণত ধৰা হওক মোবাইলৰ প্ৰব্লেমৰ কাৰণে নাপায় ত' তেনেধৰণৰ বিভিন্ন কাৰণ আছে মই ভাবোঁ যে ক্লাছ টিচাৰ হিচাপে মই মটিভেটিং ছেল্ফ এই টপিকটো মই অলপ মানে গুৰুত্ব পাইছোঁ ধৰা হওক আমি ল'ৰা ছোৱালীক এতিয়া ক'বতো নোৱাৰোঁ আমি ক্লাছটো দিছোঁ ক্লাছটো দিয়াৰ পাছত তেখেতসকলে এতিয়া চাইছেনে চোৱা নাই ফিডবেকটো আমি ভালকৈ নাপাওঁ গতিকে যদি আমি ল'ৰা ছোৱালীক মটিভেট কৰিব পাৰোঁ মটিভেট মানে কি ধৰা হওক ল'ৰা ছোৱালীয়ে নিজে জানিব লাগে যে বস্তুটো মই পঢ়িব লাগে বা বস্তুটো মই শিকিব লাগে যদি ল'ৰা ছোৱালী ছেল্ফ মটিভেশ্যন হয় তেতিয়াহ'লে ল'ৰা ছোৱালী নিজে নিজে পঢ়িব পাৰিব আৰু বেনিফিট হ'ব বুলি মই ভাবোঁ আৰু সেই ছেল্ফ মটিভেটিং ছেল্ফৰ ওপৰত আমাৰ পলাশ ছাৰে মই ভাবো সেইটোৱে আমাৰ ল'ৰা ছোৱালীক যথেষ্ট উপকৃত কৰিছে আৰু কৰিব বুলি মই ভাবিছো গতিকে মই মটিভেটিং ছেল্ফ ইয়াৰ ওপৰত বেছি অলপ গুৰুত্ব দিবলৈ অনুৰোধ কৰিলো ইয়াৰ পাছতে আমাৰ যিহেতু মূল্যবোধৰ শিক্ষা আমাৰ মাননীয় প্ৰধান শিক্ষক মহোদয়ে ৰাতিপুৱা প্ৰাতঃসভাত 10 মিনিট বা 5 মিনিট হ'লেও যিকোনো এটা বিষয়টোৰ ওপৰত কয় গতিকে মূল্যবোধৰ শিক্ষা আমাৰ বিদ্যালয়ত আগৰ পৰাই আছিল কিন্তু যিহেতু মই দুবছৰ বিদ্যালয়ত নাছিলোঁ ডেপুটেশ্যনত বি এড কৰিছিলোঁ তাৰপিছত যোৱা বছৰ যেতিয়া মই আগষ্ট মাহত ঘূৰি আহোঁ তেতিয়া গম পাইছিলোঁ যে স্কুলত মূল্যবোধৰ এটি শিক্ষা মানে প্ৰজেক্ট এটা চলি আছে তাৰপিছত ময়ো খুব মানে উৎসাহেৰে তাতে মানে অংশগ্ৰহণ কৰি মই নিজকে ছেল্ফ মটিভেশ্যন কৰিলোঁ আৰু ল'ৰা ছোৱালীক কেনেকৈ ডিল কৰিব লাগে প্ৰতিটো ইণ্ডিভিজুৱেল ল'ৰা ছোৱালীক কাৰণ প্ৰত্যেক ল'ৰা ছোৱালীক নিমিলে তেওঁলোক মানে যিটো কোৱালিটিটো বেলেগ বেলেগ ধৰণৰ হয় বেলেগ বেলেগ কেৰেক্টাৰ অধিকাৰী হয় বেলেগ বেলেগ পৰিয়ালৰ পৰা আহে গতিকে এই মূল্যবোধৰ যিটো ৱৰ্কশ্বপ হৈছিল আমাৰ স্কুলত সেইটোৱে মোক যথেষ্ট মানে উপকৃত কৰিছে
মোটিভেশন দিছে আৰু মই যেহেতু নিজে সেলফ মোটিভেশন হৈছো গতিকে মই লৰা ছোৱালীকো সেলফ মোটিভেশন হোৱাটোকে বেছি গুৰুত্ব প্ৰদান কৰিছো গতিকে সেইখিনি মই ক'ব বিচাৰিছো যে মটিভেটিং সেলফ সেইটো যাতে অলপ চাই আৰু ইম্পৰ্টেণ্ট দিয়া হেল্ল' বাকী আমাৰ শিক্ষকসকলে কৈছে বিভিন্ন ধৰণৰ মূল্যবোধৰ কি কি মানে অন্তৰ্ভুক্ত কৰিব লাগে মোৰ ফালৰ পৰা মই মটিভেটিং সেলফ সেইখিনি অলপ গুৰুত্ব দিবৰ কাৰণে অনুৰোধ কৰিছো আৰু ঠিক আছে ছাৰ হয় ধন্যবাদ আপোনাক মানুহ এজনে নিজে নিজৰ ৰেছপনচিবিলিটি লবলৈ আৰম্ভ কৰে ডেফিনেটলি মানুহজন তেতিয়া মানে এইটো এটা ছেল্ফ ৰেছপনচিবিলিটি মানে ধৰক যেতিয়া নিজে নিজে দায়িত্ব লবলৈ আৰম্ভ কৰে তেতিয়াহে মানুহজনে নিজকে মটিভেট কৰিব পাৰিব এটা সেলফ রেসপন্সিবিলিটি যেটা থাকিব হয় সেলফ ড্রিভেন সেলফ মানে ধরক রেসপন্সিবিলিটি লওয়ার লগে লাগে নিজকে ধরক সেলফ ড্রিভেন আলটিমেটলি হয়ে যাব মানুষ জানে হ্যাঁ হ্যাঁ স্যার আর আপনার আর কি বা কবলগি স্যার আছে স্যার মোর মানে হেই ওয়েব টেস্ট মোর হইছে সোশ্যাল সায়েন্স আর হিস্ট্রি মই সমাজ বিজ্ঞান আর ইতিহাস মই ইলেকটিভ হিসাবে 9 আর 10 পড়াও ঠিক আছে আমি পিছলে আহিম কিবা কাৰণে হয়তো মোক শুনা নাই চাগে মই আকৌ মোৰ স্ক্ৰীণতে মই দেখিছো গল্লু ৰাদি ছাৰক স্যার আপনি শুনা পাইছেনে বারো মোক গলনুর আলি স্যার শুনা পাইছেনে হয় হয় শুনিছো স্যার হয় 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 মানে আপনি যদি আপনার ভিডিওটো অন করি লয় শুনিছো স্যার হয় হয় আপনার ভিডিওটো অন করি লয় আমি দেখা পাম আপনি আপনি আপনার কারণে এটা গুরুত্বপূর্ণ হ্যাঁ মাইন্ডফুলনেস প্রথম আমি ক্লাসত যেতিয়া সোমাও লৰা ছোৱালীৰ ওচৰত লৈ যাওঁ ক্লাসত সোমাওঁ তেতিয়া আমি সদায় মানে কি এটা ধুনীয়াকৈ মিস্ত্ৰীকে আহি মাৰি আমি সোমাই লৰা ছোৱালী মাইণ্ডবিলাক আকৃষ্ট কৰিব লাগে কমেও আমি এক মিনিট মান ছাৰ কমেও আমি এক মিনিট মান লৰা ছোৱালীবিলাকক মাইণ্ডফুলনেছৰ কাৰণে মানে ভগৱানৰ ওচৰত মানে কি যাতে নেকি সিহঁতে ভগৱানৰ ওচৰত আৰাধনা কৰে সিহঁতক চকু মুজি এক মিনিটমান সিহঁতক আৰু গোটেই শৰীৰটো যাতে নেকি আপুনি যে শিকাইছিল আমাক কমেও মানে কি এক মিনিটমান গোটেই শৰীৰটো তলৰ পৰা ওপৰলৈকে মানে কি এবাৰ ভাবি ল'লে তেতিয়া তেওঁলোকৰ মাইণ্ডবিলাক ধুনীয়া হয় আৰু সিহঁতে কি তাৰপিছত সিহঁতৰ লগত ধুনীয়াকৈ আমি শ্বেয়াৰ কৰিব পাৰোঁ আৰু সিহঁতৰ কি অসুবিধা আছে আমি অনুভৱ কৰিব
কি বিষয়ত সিহঁতে বুজি পায় নে নাপায়, কোনটো ল'ৰা ছোৱালীয়ে ভালকৈ বুজি পাইছে, কোনটো ল'ৰা ছোৱালীয়ে ভালকৈ বুজি পোৱা নাই, সেইটোৰ প্ৰতি আমি ধ্যান দিব লাগে। আৰু সিহঁতক যে কিছুমান প্ৰশ্ন কৰিব লাগে, আৰু যদি নোৱাৰে সিহঁতক কেতিয়াও মানে কি সিহঁতক যে নিগেটিভ মাইণ্ড ফালে নিব নালাগে, সিহঁতক উৎসাহ দিব লাগে যে এইটো কৰা নাই, আৰু এটা সহজ প্ৰশ্ন সুধিব লাগে সিহঁতক যাতে নেকি সিহঁতে উৎসাহিত হয়, নোৱাৰা প্ৰশ্নটো লৈ সিহঁতক মানে ডাউন দিব নালাগে। আমি ল'ৰা ছোৱালীক কেনেকুৱাকৈ বুজি পায় বা কেনেকুৱাকৈ বুজালে সিহঁতে আগবাঢ়ি যাব পাৰে, সেই কথাটোৰ প্ৰতি আমি সদায় লক্ষ্য ৰাখিব লাগে। আৰু সিহঁতক ল'ৰা ছোৱালীবিলাকক আমি কওঁ আপোনাৰ কথাখিনি নুশুনা হলো, হয় কওক আপোনাৰ আপোনাৰ আপুনি আনমিউট কৰি লওক, আপোনাৰ মিউট হৈ গৈছে আকৌ, আপুনি আনমিউট কৰি লওক। আমি স্কুলৰ পাঠৰ শিক্ষা দিয়াৰ উপৰিও সিহঁতক কিছুমান আমি বাহিৰা শিক্ষা দিয়াটো উচিত, যেনে শাৰীৰিক চৰ্চা, তাৰপিছতে কিছুমান কাঠৰ কামৰ ল'ৰা ছোৱালী কেন্দ্ৰতে কাঠৰ বস্তু বনাই বা ৰং দিয়া বস্তু বনাই, বাঁহৰ বস্তু বনাই, এইবিলাক শিক্ষাও আমি দিয়া উচিত। কাৰণ মই কলিকতাত এটা ট্ৰেইনিঙত গৈছিলোঁ, তাত আমাক শিকাইছিল যে কেনেকুৱাকৈ কাপোৰত ৰং দিব লাগে, কেনেকুৱাকৈ মানে এই কাঠৰ কাম কৰিব লাগে, কেনেকুৱাকৈ মানে কি ৰাস্তাবিলাক কেনেকুৱা হেৰি ৰাস্তা কামবিলাক কেনেকুৱাকৈ কৰিব লাগে, সেই বিষয়ে আমাক মানে কি শিক্ষা দিছিল। যিবিলাক ল'ৰা ছোৱালীৰ যি বিষয়ত ৰুচি বেছি বা ইণ্টাৰেষ্ট বেছি, সেইবিলাক বিষয়ত আমি সিহঁতক আগবঢ়াই নিব লাগে ছাৰ। হয় মই এইখিনিয়ে কৈছোঁ ছাৰ। হেল্ল' আপোনাৰ আপোনাৰ কথাখিনিৰ পৰা মই ধৰক যিকেইটা মানে ভেলু দেখিলোঁ, এটাটো হ'ল আণ্ডাৰষ্টেণ্ডিঙৰ কথা কৈছে, আপুনি বুজি পাব লাগে না আণ্ডাৰষ্টেণ্ডিং, সেইটো এটা দেখিলোঁ। আৰু এটা কৈছে আপুনি বডি মাইণ্ডৰ যিটো গুৰুত্ব, বডি আৰু মাইণ্ডটো যাতে সুস্থ হৈ থাকে তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে, সেইটোক আমি কেনেকে কি বুলি ক'ব পাৰোঁ বাৰু, সেইটোক আমি কেনেকে ক'ব পাৰোঁ বডি মাইণ্ডৰ গুৰুত্বটো ভেলু হিচাপত শিক্ষাৰ লগে শিক্ষাৰ লগে লগে আমি সিহঁতক যদি কিছুমান শিকাওঁ তেতিয়া সিহঁতৰ মনটো ভাল লাগিব আৰু লগতে মানে কি সিহঁতৰ পঢ়া শুনাত মন বহিব। পলাশ, মই জেনেৰেলি এটা কথা ষ্টুডেণ্টৰ লগত যিটো ইণ্টাৰেকশ্যনৰ কথা ক'লে, ষ্টুডেণ্টৰ লগত যিটো ইকুৱেলিটি ফিল কৰিব লাগিব ষ্টুডেণ্টে, যে শিক্ষকে ক'ব মই মানিম সেইটো কথাই নহয়, তেখেতে যিটো হাঁহি মাৰি কথা কোৱাৰ কথা ক'লে বা তেখেতে প্ৰশ্ন কৰাৰ কথা ক'লে বা কোনোবাই নোৱাৰিলে যাতে হাঁহিব নালাগে, গতিকে দেট প্ৰবাবলি উইল ফল বিটুইন ইকুৱেলিটি এণ্ড লাভ এণ্ড ৰেচপেক্ট এজ ৱেল, যেনেকে টিচাৰে ষ্টুডেণ্টক ৰেচপেক্ট কৰিলেহে দে উইল ফিল কমফৰ্টেবল এবাউট ইট, মিউচুৱেল ৰেচপেক্ট। হয় মিউচুৱেল ৰেচপেক্ট। তুমি গীতাঞ্জলি বাইদেউলৈ ঘূৰি যাবা নেকি? দিব্যজ্যোতি কলিতা আপুনি শুনা পাইছেনে বাৰু? দিব্যজ্যোতি কলিতা আমি অকণমান দিব্যজ্যোতি কলিতা ছাৰ আপুনি শুনা পাইছেনে? কিবা কাৰণত চাগে অকণমান সংযোগৰ কিবা এটা অসুবিধা হৈ আছে, যিটো কাৰণে হয়তো শুনা নাই মোৰ কথাখিনি। কলিতা যদি অভিভাৱক হয় আমাৰ লগতো অভিভাৱক দুগৰাকী মানে চাগে জইন কৰিছে নহয়নে? কিবা
কানেকশন বৰ বেয়া হেল্ল' আ কানেকশনটো অকমান হেৰি হৈ আছে হয় হয় বাইদেউ আপুনি কওক আপুনি কওকচোন আমি অলপ শুনিছো আপোনাক কওকচোন হেল্ল' আপুনি শুনা পাইছেনে নেটৱৰ্ক প্ৰবলেম যেন পাইছো নেটৱৰ্কৰ অলপ প্ৰবলেম হৈ আছে সগে আৰু কোন আছেনো গীতাঞ্জলি ৰাজুৰি নাহিলে নহয় দেখা নাই বা মানে তেনেকে আহিছে নামটো ভিভো 1906 শুনিছেনে আপুনি ভিভো 1906 দেখিছো মই প্ৰায় কৈছো মই বাৰু কাৰোবাক ৰৈ গল নেকি জয়শ্ৰী ৰৈ গল নেকি জয়শ্ৰী তালুকদাৰ জয়শ্ৰী বাইদেউক মই দেখা নাই এতিয়ালৈকে এতিয়া নাই যেন পাইছো নাই যেন পাইছো এতিয়া জয়শ্ৰী বাইদেউ নাই মই এতিয়া দেখি আছো ৰয় চৌধুৰী ভিভো 1906 হয় গীতাঞ্জলি বাইদেউ তেখেতক মোৰতো শুনা নাই লীনা বাইদেউ ক'লে মীনাক্ষী বাইদেউ ক'লে দাস ছাৰ আপুনি ক'লেই উষা বাইদেউয়ে ক'লে গোলনুৰ আলী ছাৰে ক'লে ক'লে হয়তো নাহিল নেকি অভিভাৱক আছিল হয় হয় নাই তেখেত হয়তো হ'ব পাৰে যে তেখেতৰ লগত মানে অকণমান বোধহয় নেটৰ প্ৰব্লেমৰ কাৰণে শুনা নাই সেইটো সেইটো এটা হ'ব পাৰে এটা কাম কৰোঁ আমি ডেকা ছাৰৰ পৰা আমি শুনো কাৰণ আমাৰ সময়ৰো এটা কথা থাকিব আকৌ আমি এইখিনি প্ৰায়ৰিটাইজ কৰিব লাগিব গতিকে যদি আমি পিছত আকৌ আমি সংযোগ স্থাপন কৰিব পাৰোঁ তেতিয়া বাৰু আমি বাকী সকলোলৈকে ডেফিনেটলি আমি আহিম হয় ভিভো 1906 আপুনি শুনিছে নেকি বাৰু আপুনি শুনিছে হয়নে হেল্ল' ভিভো 1906 আপোনাৰ নামটো অহা নাই আৰু আপোনাক দেখাও নাই হয় হয় আৰু বাকী প্ৰায় টিচাৰ যিখিনি আমাৰ জইন কৰিছিলে বোধহয় কোৱা হ'লে অজয়শ্ৰী তালুকদাৰে কোৱা নাই ভেলু যদিও পাৰ্টিকুলাৰ ভেলুটো ডিটেক্ট কৰিব পৰা নাই কিন্তু তাৰ থিমটো বুজি পাইছে যে এইখিনি এইখিনি কৰিব লাগে এতিয়া মোৰ ফালৰ পৰা মই ক'ব গ'লে মই তিনিটা মূল বিষয় যদি আমি ছাত্ৰ ছাত্ৰীক শিকাব পাৰোঁ তেতিয়াহ'লে আৰু বৰ বেছি বাকী এইবিলাক হৈ যাব বুলি ভাবোঁ যেনে দায়িত্ব যিটো কথা কোৱা হৈছে দায়িত্ববোধ বা ৰেচপনচিবিলিটি যিটো মিন কৰে প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ দায়িত্বটো বুজি নোপোৱালৈকে কোনেও কেতিয়াও জোৰকৈ কোনো কাম কৰি দিব নোৱাৰে গতিকে এইটো সেইটো যিটো চেল্ফ ৰিলেশ্যন দায়িত্বটো হয়তো আহিব লাগিব প্ৰথম কথা দায়িত্ববোধটো লাগিবই নেক্সট সেই দায়িত্ববোধটো ল'লে দায়িত্বটো ল'লে লৈ পেলাই কামটো কেনেকে কৰিব তেওঁ যদি সৎভাৱে নকৰে সততা যদি নাথাকে কামটো সততা যদি নাথাকে তেতিয়াহ'লে কিন্তু অনেষ্ট সেইটো যদি নাথাকে তেতিয়াহ'লে তেওঁৰ সেই কামটো তেওঁৰ ৰেচপেক্টটো নাথাকিব আৰু কামটো ভালধৰণে কৰিব নোৱাৰিব আৰু এই কোনো এটা প্লেন নাথাকাকে কামবিলাক কৰিব হেফাজতলি কৰিব গতিকে সেইটো তেওঁৰ লাগিব সততাটো মই অকল তেওঁৰ এই অৰ্থত কোৱা নাই কামটোৰ ক্ষেত্ৰত গোটেই মানুহ গোটেই ছচাইটি চাওক মূল এটা বস্তুৰ কাৰণে গোটেই
সোসাইটিখন আমি এতিয়া কি স্খলন দেখিছো, তাৰ কি প্ৰত্যেকৰে সততাৰ অভাৱ, কি শিক্ষকেই হওক কি ৰাজনীতিবিদেই হওক কি আমাৰ ব্যৱসায়ী হওক, য'ত মানে সততাৰ অভাৱ তেতিয়া সমাজত বিশৃংখলতাৰ সৃষ্টি হ'বই। আৰু ল'ৰা ছোৱালী আমি সেইখিনি শিকিব লাগে, কিন্তু এইটো তোমাৰ সদ হবা সততাৰে কাম কৰি বা এইটো কৰি কৰিব নোৱাৰি, সেই হজৰত মহম্মদৰ নিচিনা সেই উদাহৰণৰ নিচিনা হ'ব লাগিব। মই যদি কওঁ এতিয়া ধৰক মই টিচাৰ যদি কৈ থাকো আপোনালোকে একেবাৰে টাইমতে আহিব, টাইমত আহিব লাগিব, মই তেতিয়ালৈকে দহ বজালৈকে যদি মই স্কুলে গৈ নাপাওঁ মই যিমানেই নকওঁ কিয়, গতিকে সেইটো দ্বাৰা কৰিব নোৱাৰি। তো সততাটো লাগিব। তিনি নম্বৰ মই শেষত মই যিটো গুৰুত্ব দিব লগা বিষয় সেইটো তিনি যদিও সেইটোও এক নম্বৰৰ দৰে, সেইটো হ'ল এই ছেল্ফ ৰিয়েলাইজেশ্যন, যিটো যিটো আমাৰ নিজক বুজি পোৱাৰ যিটো কথা কৈছে আমাৰ ক্ষীৰজ মিছঙেও কৈছে যে ছেল্ফ মটিভেশ্যনেই হওক বা কি, আচলতে মটিভেটেড কেতিয়া হয়, নিজক বুজি পালেহে হয়, নিজক যেতিয়া চিনি পাব, নিজক চিনি পাব লাগিব। আমি আনক বহুত চিনি পাওঁ কিন্তু নিজক চিনি নাপাওঁ, নহয় বহুত ক্ষেত্ৰত চিনি নাপাওঁ। গতিকে এই ভাৱটো আনিবৰ কাৰণে, সেই চিন্তাটো আনিবৰ কাৰণে তেওঁলোকৰ আমি পাঠ্যক্ৰমৰ শিক্ষাই দি নহয় নিজৰ এক্টিভিটিৰ জৰিয়তে সেইখিনি সিহঁতক দিব লাগিব। এই তিনিটা বস্তু, দায়িত্ববোধটো থাকিল, সততা থাকিল, আৰু যিটো ছেল্ফ ৰিয়েলাইজেশ্যন বা যিটো আত্ম যিটো চিন্তন যিটো, সেইখিনি যদি থাকে তেতিয়াহ'লে ব্যক্তিজনে নিশ্চয় কোনো ক্ষেত্ৰতে বিপথে যোৱাৰ এটা সম্ভাৱনীয়তা নাথাকে। গতিকে এই তিনিটাৰ ওপৰত মই ঠিক আছে ছাৰ। হয় হয়, এতিয়া আপোনাৰ অভিভাৱক আছে এগৰাকী, মই দেখা পাইছো ৰাগিনী, ৰাগিনীৰ মাক নামটো নাজানিম, ৰাগিনী হয় হয় আছে আছে, বাইদেউ আহিছে, মই দেখা পাইছো এতিয়া ছাৰ, ঠিক আছে, থেংক ইউ। ক'ব আপুনি আপুনি ধৰক অভিভাৱক হিচাপে আপুনি আপোনাৰ সন্তানৰ গাত কি কি মূল্যবোধ আপুনি থকাটো বিচাৰে, বা কি কি মূল্যবোধৰ দ্বাৰা আপোনাৰ সন্তান পৰিচালিত হোৱাটো আপুনি বিচাৰে, আপুনি কওকচোন বাৰু। আপোনাৰ আপোনাৰ নামটো কওকচোন বাইদেউ প্ৰথমতে। ছাৰ কৈ আছে, নমস্কাৰ ছাৰ, মোৰ নাম গীতাঞ্জলি দেৱী, মোৰ ছোৱালী গুৱাহাটী ৰিফাইনাৰী হাইস্কুলত পঢ়ে, তাই ছিক্সত পঢ়ে, ৰাগিনী শৰ্মা। তাৰপিছত তাই এনে পঢ়ে ঠিকে আছে, কিন্তু মই মোৰ চিন্তাধাৰা মই বেছি নাজানো কিন্তু ছাৰ এইবিলাকৰ বিষয়ে, তথাপি যিখিনি মোৰ মনত আহিছে মই সেইখিনি ব্যক্ত কৰিছো। ফালৰ পৰা হয় আপোনাৰ সন্তান কেনেকুৱা হোৱাটো বিচাৰে? অ সেইটো, কিন্তু মই তাৰমানে এটা কথা অনুভৱ কৰিছো যিটো নেকি মোৰ লগত তাৰমানে সমান ভাৱে কোনো ধৰণৰ এটা ভয় বা বেলেগ কিবা এটা যি এনেকে কব নোৱাৰি বা সেনে নোৱাৰি, কিন্তু ফ্ৰীলি হিচাপত যি মাকৰ লগত যি কথা এটা পাতিব লাগে যে বা পাৰে যে, সেইটো কি ভিত্তিত পৰিব মই সেইটো কব পৰা নাই। তাকে মই আপোনালোকক সুধিছো যে তাৰমানে যদি সন্তানক একে শ্ৰেণী তাৰমানে ধৰক কোনো ধৰণৰ ফ্ৰেণ্ড হিচাপত ধৰি ল'ব আৰু, যে যিকোনো কথাই মই কৈ দিব পাৰিম বা আলোচনা কৰিব পাৰিম, সেনেকুৱা ধৰণৰ এটা চিন্তা যাতে ছোৱালী বা ল'ৰাটোৰ ক্ষেত্ৰত আহে, তাৰমানে কোনো নিসংকোচে কৰিব পাৰে, তাৰমানে যেনে এতিয়া স্কুলতো ধৰক কিছুমান হ'লে শিক্ষাগুৰুৱে কিছুমানে শিকাই থাকোঁতে হয়তো কিছুমান প্ৰশ্ন নাজানে কিন্তু তথাপি জানা বুলি ভাবি বহি থাকে, জানা দেখুৱাই বহি থাকে, তাৰমানে নোৱাৰে আৰু সুধিবৰ সাহস নাথাকে, যি এইটো সুধিব লাগিছিলে কিন্তু মই এতিয়া ভয় লাগিছে বা লাজ লাগিছে, নোৱাৰিলে আনে হাঁহিব বা ছাৰে কিবা ক'ব, এনেকুৱা যে চিন্তা ভাববিলাক যে আহে যে সেইবিলাক বাৰু কেনেকুৱা এটা হেৰিৰ দ্বাৰাই দূৰ কৰিব পাৰি বা কোনটো বিষয় তাত সোমাই কিনে সেইটোৰ দ্বাৰা সেইবিলাক দূৰ কৰিব পাৰি, মই সেইটো সুধিছো তাৰমানে। এতিয়া মোৰ ছোৱালীজনী এক হিচাপে এতিয়া ধৰকচোন আছে তাই ঠিকে আছে, কিন্তু এতিয়া তাই মোক ইমান সহজভাৱে বা কেনেদৰে মই কি ধৰণে তাৰমানে কৰিলে আৰু তাই মোৰ লগত এক সেই হত আহি যাব, তাৰমানে মই সেই কৰিব পৰা নাই বিষয়টো কেনেকে হেৰিত পঠাব নম্বৰ তাৰমানে কোনটো শ্ৰেণীত পৰিব তাৰমানে সেই কথাটো মই তাকে ব্যক্ত কৰিছো ছাৰ। হয় বুজিছো বাৰু আপোনাৰ কথাখিনি, তাত হয়তো আপুনি আপুনি ধৰক মানে কি এটা বন্ধুত্ব সুলভ এটা ব্যৱহাৰ তেনেকুৱা ধৰণৰ এটা হেৰি বিচাৰিছে নহয় জানো,
প্ৰশ্ন সোধাৰ কথা সেইবোৰ আই থিংক এইটো বলা কনফিডেন্স বিল্ডিং মেজাৰ্ছ দিব্যজ্যোতি কলিতা তেখেতে মানে এটা মেসেজ দিছে তেখেতে আসলে নেটওয়ার্কৰ প্ৰবলেমৰ কাৰণে তেখেতে কানেক্ট হ'ব পৰা নাই বুলি এটা মেসেজ দিছে আপুনি এতিয়া শুনিছে নেকি বাৰু দিব্যজ্যোতি কলিতা আপুনি শুনিছে নে বাৰু এতিয়া আমাক মোক শুনিছেনে আপুনি পৰিচালিত হোৱাটো বিচাৰে আপোনাৰ নামটো কওকচোন আপোনাৰ কথাখিনি আমি একেবাৰে এটা কাম কৰিব নেকি বাইদেউ আপোনাৰ কথাখিনি আমি শুনা নাই আপুনি এটা মেছেজ দিছিলে অলপ আগতে আপুনি আপুনি লিখি দিব পাৰিব নেকি মেছেজত এই কি কি ভ্যালুজ হয় হয় আপুনি কি কি মূল্যবোধ আপুনি আপোনাৰ সন্তানৰ মাজত থকাটো বিচাৰে আপুনি এটা লিখি দিব পাৰিব নেকি আপোনাৰ কথাখিনি আমি একেবাৰে শুনা নাই তাৰমানে বুজি পোৱা নাই আপুনি তেনেকে লিখি দিয়কচোন নহলে বাইদেউ তেতিয়া আমি ভালকে ধৰিব পাৰিম হবনে আৰু মানে কোনোটো ৰৈ যোৱা নাই চাগে আমাৰ শিক্ষকসকলৰ মাজৰ পৰা চাগে কোনো ৰৈ যোৱা নাই আটাই চাগে তেওঁলোকৰ মন্তব্যখিনি দিলেই নহয়নে মোৰ বোধেৰে দিছে দিছে হয় হয় গতিকে গতিকে আমি ধৰক আমাৰ এটা পাৰ্ট শেষ হৈছে বুলি আমি ধৰিলো কাম কৰিম নেকি মই ইউনিভাৰ্চেল ভেলুজ খিনি দেখুৱাই দিওঁ দেখিছে নেকি বাৰু আচ্ছা এই স্ক্ৰীণখনৰ মই দুটা ব্লক কৰিলো এই যিটো বাওঁহাতে আছে সেইখিনি টিচাৰসকলে কোৱা দে আৰ নট ফাইনেল অৰ্চনাহে ভালকৈ লিখিছে গতিকে উইল চেঞ্জ দে আৰু সোঁহাতে যিখিনি অসমীয়া আৰু ইংৰাজী মিক্স কৰি লিখা আছে তাত আছে সহযোগিতা কোঅপাৰেশ্যন দায়িত্ববোধ ৰেছপনচিবিলিটি সেইটো বহুতে কৈছে সন্মান ৰেছপেক্ট বহুতে কৈছে
টলারেন্সৰ কথা কোনেও কোৱা নাই ট্রুথফুলনেছৰ কথা কৈছে ভাল পোৱা লাভ এই মিউট কৰি দিবা নেকি সকলোকে পিছ শান্তিৰ কথা কোনেও কোৱা নাই যেনেকে বিনম্ৰতাৰ কথা কোনোবা এজনে কৈছিলে হিউমিলিটি কথা কৈছে হয় আৰু স্বতন্ত্ৰতা ইণ্ডিপেণ্ডেন্সৰ কথা কোৱা নাই গতিকে ইকুৱেলিটিৰ কথা কৈছে সমতা এই দুটা কেনেকে মিক্স কৰিব পাৰি দেট ইজ দ্য নেক্সট 10 মিনিটছ উই নিড টু ডু দেট অৰ্চনা তোমাৰ লিষ্টখন কি কৰিছিলা অৰ্চনা আছানে মই কেইটামান মোৰ স্ক্ৰীণখন দেখিছা নাই দেখি আছো তোমাৰ কি কি আছে কোৱা যদি কিবা কমন হৈছে মই পোৱা কেইটা মই কৈ গৈছো মিনাক্ষী বাইদেউ কোৱা কেইটা আছিলে সহমৰ্মিতা এম্পেথি এক মিনিট দেট ইজ কম্পেশ্যন একেই নহয় জানো কম্পেশ্যন সেইটো আছে অকে সময়ানুবৰ্তিতা সেইটো মই লিখা নাই এক মিনিট দেট ইজ পাংচুৱেলিটি সেইটো আছে পাংচুৱেলিটি আছে হয় থাৰ্ড তেখেতে কৈছিলে প্ৰেৰণা উৎসাহ বা একেটা এনেকুৱাকে কৈছিলে সেইটো কোনটোত পৰিব বা এনকাৰেজমেণ্ট বেলেগে মূল্যবোধ হয়তো বেলেগে নহ'ব দেট উইল বি আ পাৰ্ট অফ ডুইং থিংছ এনকাৰেজ কৰাটো মূল্যবোধ বুলি একজেক্টলি ডাঙৰ ছাবজেক্ট এটা হ'ব নহ'ব বোধ কৰোঁ কিন্তু ইয়াৰ কোনকেইটাত সোমাব বা আৰু কিপ দ্যাট ফৰ সেপাৰেট লিনা বাইদেউ কৈছিলে ৰেছপঞ্চিবিলিটি এটো আছে ৰেছপঞ্চিবিলিটি আছে এক মিনিট মই লিখি প্ৰথমতে লিখিছোঁ এটো ফাৰ্ষ্ট ওৱান হা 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 তাৰপিছত এটা শেয়ারিং এটা লিখিছিলে শেয়াৰ কৰা এটো শেয়ারিং টু কি হ'ব এক্স্যাক্টলি শেয়ারিং টু কোঅপারেশনৰ ভিতৰত পৰিব হেতু সহযোগিতা কোঅপারেশন আছে সহযোগিতা শেয়ারিং টু কোঅপারেশনত খুব ডাইরেক্টলি নপৰেগে ন এটা ধৰক মই যে এক্সাম্পলটা দিও টিচাৰে কিবা এটা জানিলে অন্যৰ লগত শেয়ার কৰা ট্ৰান্সপৰেন্সি দেট ইজ এ শেয়ারিং আৰু কোঅপারেশন প্ৰায় ক্লোজ হ'ব নেকি নেকি because cooperation is a much broader word cooperation from top to bottom raswali pra school or principal or pra tomar managing committee everybody has to cooperate across tar madhote sharing to mobile ahi jabo neki what do you think upasa sharing cooperation not অচনা খুব ডাইরেক্টলি নহব নহয় ডাইরেক্টলি পরিবর্তন মো লাগা না এটো না কিন্তু শেয়ারিং টু এনেকা লিনা মেডে যেটো কথা কৈছিলে শেয়ার কৰাটো এনেকাটা কথা যে মোৰ মনত কিবাটা খুব অসুবিধা পাই আছো মই আপোনাৰ লগত শেয়ার কৰিছো মোৰ কথাটো বুজি পাইছে নে দ্যাট উইল প্ৰবাবলি ফল ইন ৰিলেচনশিপ নহয় আ ৰিলেচনশিপ অট ৰিলেচনশিপ অট আহিব হা হা আহিব আমি যে তলত যে লিখিছো ট্রাস্ট ফ্রেন্ডশিপ দে অল রিলেটেড এ এ গুটে কেনে রিলে অ ঠিকই কইছে ভাই সো ইউ গো টু রিলেশনশিপ ট্রাস্ট এন্ড ফ্রেন্ডশিপ হেরি কইব নি নয় একেলগে কইব ভাই ঠিক তলত লিনা বাইদ তলত হেতু লিখিছিল লিখা হৈছিল রিলেশনশিপ তো আছিল এটা 4 নম্বৰ তো দেখেতো রিলেশনশিপ আছিল থার্ড অফ আছিল রেসপেক্ট অলরেডি রেসপেক্ট শৃংখলা ডিসিপ্লিন পাংচুয়ালিটি অকল ডিসিপ্লিনে নবুজায় নহয় ডিসিপ্লিনটো অকণ
ডিসিপ্লিনটো অকমান আৰু ফোকাস মানে হেই এৰিয়াটো ন অৰ লেট আস ৰাইট ইট ডাউন প্ৰায়োৰিটাইজ কৰিলে কি আৰু এটা কৈছিলে বিনম্রতা তেখেতে এটা কথা কৈছিলে বিনম্রতা আছে আমাৰ আছে আৰু এটা কৈছিলে কোঅপারেশন সহযোগিতা এটো আছে আছে উষা বাইদেউয়ে কৈছিলে প্ৰকৃতি প্ৰেম নেচাৰেল ভেলু বা লাভ ফৰ নেচাৰ লাভ এণ্ড ৰেচপেক্ট ফৰ নেচাৰ নে মানে লাভ ফৰ নেচাৰ তেনে কি কৈছিল অৰ্চনা মই এটা কথা কৈ লওঁ এইখিনিতে আমি উই শুড নট হেভ মোৰ দেন 10 লিষ্ট অফ 10 আৰু সেইটো ৰাইট চাইড আৰু লেফ্ট চাইড কম্বাইন কৰি পেলাই লিষ্ট অফ 10 কৰিব লাগিব তাৰ পৰা প্ৰায়ৰিটাইজ কৰিব লাগিব গতিকে ধৰা থিংস লাইক লাভ অফ নেচাৰ কুড বি এ পাৰ্ট অফ ডুইং সামথিং উই উইল চি হাউ ইট কামছ আৰু কি আছে তোমাৰ কোৱাচোন এটা আছিলে মিছন স্যারে কৈছিলে যেটো সেলফ মোটিভেশন হেতু কোট আহিব পাৰে এটো সেলফ রিয়লাইজেশন সেলফ মোটিভেশন কৈছিল লেখাতে রিয়লাইজেশন মোটিভেশন দুইটাই একেলগে আহিব কিন্তু ক্যান ইট বি এ সাবজেক্ট অর ইট উইল কাম উইথ সামথিং এলস সেলফ মোটিভেটেড আৰু কি আছিল আৰু প্ৰদীপ ডেকা স্যারে এইটাই কৈছে রেসপন্সিবিলিটি অনেস্টি আৰু সেলফ রিয়লাইজেশন এটো ডেকা স্যারে কৈছিলে গীতাঞ্জলি বাইদেউয়ে কৈছিলে ট্রাস্ট এন্ড ফ্রেন্ডশিপ মানে এটা লিখিলো অলরেডি ইন দেয়ার হ্যাঁ এখিনি আহিছে আচ্ছা আৰু হেৰি আছে এই গোলনুর আলী স্যারৰ এটা হেৰি আছে তেওঁ কৈছিলে আন্ডারস্ট্যান্ডিং আৰু মিউচুয়াল রেসপেক্ট রেসপেক্টটো আমাৰ আছে রেসপেক্ট আছে অলরেডি তেখেতে এটা কৈছিলে আৰু এটা আন্ডারস্ট্যান্ডিং মানে বুজি পোৱাটো কথা কৈছিলে মানে Yeah, we cannot go to that kind of a granular. Hey, ho ho, kishman ka dorkari kotha. Ami hetu hoy hoy, kintu kon bata subject to humabo laibo. Ha. Take take. Subheadings ho jabo. Subheadings ha, tene kon hoy koribo laibo hoy. Acha idea what is the first priority? What is the first thing we'll start? Ami hai. Dekha sar apuni alop input kobo ekhini dui kon list dekhechena baro. স্কুল ডেকা স্যার কক আমি লিখি লম ইয়াত সব দায়িত্ব বটু আতকটো বনো নেকি দায়িত্ব বট রেসপন্সিবিলিটি কালে আপোনাৰ মাতবোৰ আকৌ ভাগি গৈছে নে বিনে ওদিকে রেসপন্সিবিলিটি টু ফাস্ট কোলে ওকে হোৱাট উইল কাম নেক্সট এই অকল ডেকা স্যারেই নহয় দেই বাকিবোৰেও পিকচিন কৰক সেকেন্ড ইম্পৰ্টেণ্ট ৰেছপন্সিবিলিটি ইজ ফাৰ্ষ্ট হোৱাট ইজ দ্য সেকেন্ড ইম্পৰ্টেণ্ট থিং ফৰ দ্য স্কুল আমি এটা মানে ভোট ছিষ্টেম এটা কৰিব পাৰো আৰু বা তেনেকুৱা ধৰণৰ সবৰে মন্তব্যখিনি লৈ পেলাই যিটোৱে কমান তেনেকে নেক্সট ইম্পৰ্টেণ্ট কোনটো আহিব স্যার রেসপেক্ট টু হবো পারে ওকে রেসপেক্ট রেসপেক্ট সেকেন্ড তারপর স্যার অ্যাকচুয়ালি স্যার এইখিনতে কথাটা কও নেকি শিওর হাই কক মানে স্যার হেড টু জাস্ট মই গুটেখিনি শুনার পিছত মানে কথাটো কৈছো কক
এই যে ভেলিউজখিনি কথা আমি পাতি আছো, বিভিন্নজনে আমি বিভিন্ন ভেলিউজৰ কথা কৈছো হয়, কিন্তু মই চেটত লিখিছো কথাটো যে মানে এতিয়া যিকোনো এটা ভেলিউ যদি আমি প্ৰায়ৰিটাইজ কৰোঁ তেতিয়াও কিন্তু আমি দেখোঁ যে বাকীবোৰ ভেলিউজ তাৰ লগত লিংক হৈয়ে থাকে। এতিয়া ধৰক ময়ে কৈছিলোঁ দিয়কচোন ৰেচপেক্টটোৰ কথা, সেইকাৰণে সেইটোৰ ওপৰতে কৈছোঁ মই। যদি এতিয়া আমি যদি প্ৰায়ৰিটাইজ যদি ল'ৰা ছোৱালীক ৰেচপেক্টটোৰ ওপৰত কৰি দিওঁ, যদি এটা ল'ৰা ছোৱালীয়ে যদি ৰেচপেক্ট যদি কৰে তেতিয়াহ'লে অবিডিয়েঞ্চটো অট'মেটিকলি আহি যাব। যদি মোক ৰেচপেক্ট কৰে তেতিয়াহ'লে মোৰ কথাটো নিশ্চয় শুনিব, গতিকে অবিডিয়েঞ্চ ভেলুটো এনেও আহি যাব ৰেচপেক্ট কৰিলে। আৰু যদি ৰেচপেক্ট কৰে মোৰ লগত পলাইটলি কথা পাতিব, গতিকে তেওঁলোকৰ পলাইটনেছ ভেলুটোতো আহিয়ে যাব, মানে তাৰ লগতে ইনক্লুড হৈ আহি যাব আৰু। সেইকাৰণে এটা ভেলু যদি আমি ল'ৰা ছোৱালীক ইমান ভেলু দিওঁ, সময় কমি গৈছে সেইকাৰণে মই অলপ লৰালৰি লগাইছো। এইখনত মই দেখাই দিব খুজিছো, আকৌ ক'ৰবাত গলি নহয়। এইখিনিত এক্সপ্লেনেশ্যন দিয়া আছে, আপুনি ধৰক ৰেচপেক্ট, সন্মান, সন্মানৰ ডেফিনেশ্যনটো ইয়াত কৈছে কি, আত্মসন্মান, ছেল্ফ ৰেচপেক্ট আহি গ'ল, যে আই এম সামবডি ইউনিক, এভৰিবডি হেজ টু ৰিয়েলাইজ দেট আই হেভ এ ইউনিক কোৱালিটি, নবডি কেন শ্বুড ইম্প'জ ডিফাৰেণ্ট থিংছ অন মি, বাট আই হেভ এ ইউনিক কোৱালিটি, আপোনাৰ এটা ইউনিক কোৱালিটি আছে, গতিকে মোৰো তাৰ সেইটো ভেলু আছে, মোৰ সেই কোৱালিটিটোৰ ভেলু আছে, সেইটো ছেল্ফ ৰিয়েলাইজেশ্যন হ'ল, নহয় জানো, আত্মসন্মান হ'ল। সেই আত্মসন্মান হোৱাৰ লগে লগে আত্মবিশ্বাস আহি গ'ল, আই হেভ লাৰ্ণ টু লাভ মাইছেল্ফ, নাজানো, সেই সেইটো আহি গ'লে ল'ৰা ছোৱালীয়ে শিকিবলৈ বা অপুন হ'বলৈ ইচ্ছা কৰে। আৰু আই লিচন টু আদাৰ পিপল দেট ৰেচপেক্টছ আদাৰ্ছ, আই লিচন টু দেম, গতিকে তেনেকুৱা ধৰণৰ কথাবিলাক এক্সপানশ্যন হৈ পেলাই আকৌ সেই ৰেচপেক্টৰ লগত আহি যাব দেই। গতিকে আমি ৰেচপনচিবিলিটি ৰাখিছোঁ, ৰেচপেক্ট ৰাখিছোঁ, আৰু তাৰপিছত কিটো স্পেচিফিকেলি ভাবে, কোঅপাৰেশ্যনটো হয় নহয়, ডেফিনেটলি কোঅপাৰেশ্যন খুব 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 দৰকাৰ স্কুলৰ ফালৰ পৰা, নে ইউ অলৰেডি হেভ লট অফ কোঅপাৰেশ্যন দেট ইজ নট এন ইম্পৰ্টেণ্ট এই প্ৰত্যেকটো ভেলুৱে আমি যিটো ছিলেক্ট কৰিম নহয় এতিয়া, বা আপোনালোকে ছিলেক্ট কৰিব একেলগে, প্ৰত্যেকটো ভেলুকে আমি দুমাহ দুমাহ প্ৰেক্টিচ কৰিম ৰিগৰাছলি। তেতিয়া আপুনি ধৰক কোঅপাৰেশ্যনৰ কথা ক'লে, কোঅপাৰেশ্যনৰ সেই হেৰি গোটেই স্কুলখনতে everything will be focused on cooperation, kiba ta korile lora swaliye itu khore sahay korise nai class enei porhuai thoi nahi, apuni jodi dubar man tinibar man bosor to team kori die pasta lora swali dekhibo je sei lora swali kitar modot bahut apunko korise, moi jaute punichilu karbar sei cooperation develop ho heitu tumak korile bhaba jai বা দেখিছে যে বাকীবিলাকে ডেট ষ্টিক্স টু দ্য পিপল, সেইটো থাকি যাব, তাৰপিছত যে আৰু কোঅপাৰেশ্যন নকৰিব সেইটো কথা নহয়। নেক্সট দুমাহ যদি তেওঁলোকে ৰেচপনচিবিলিটি কৰিলে, ৰেচপনচিবিলিটি শিকাবলৈ কিবা কিবি বেলেগ ধৰণৰ টুলছ আছে, গতিকে উইল ফ'ল' দ'জ টুলছ, কোনোবাই এছে লিখিলে, কোনোবাই বোলে ড্ৰয়িং আঁকিলে, বা কোনোবাই বোলে সৰু সৰু ড্ৰামা কৰে, আমাৰ লগত ডক্টৰ ৰঞ্জন ভট্টাচাৰ্য আছে যোৰহাটৰ, কিবা ল'ৰা ছোৱালীয়ে কিবা ড্ৰামা এখন কৰিলে হুৱেৰ they show their responsibilities, et tenuka nor subject la tenaka khumai jabo, e karone 10 ta subject lowa hoise, etai khini no holeu top priorities khini jodi ami koribo paro that will solve lot of problems, aro responsibility, respect, cooperation, tar pichot ki korile bhal hobo, equality makes it, is it important, school or falor pra kole bhal hoy take
কোনে ক'ব? punctuality is important very much. Okay. Past number two. First number to discipline group. I mean, truthfulness to information, Niki. Like, even Niki. Honesty, truthfulness. Again, no, you know. Okay. On Kumba school or Pakaboniki. Okay, so honesty is honesty to like a dog character. Hi. Aru. Okay, discipline ahi jabo no. Discipline. Ebila kunba gora ke koisile, lot of them are interconnected. As we develop it, you will see that lot of other things will be learning there as well. Aru ki thakile. Mindfulness to any ahibodi because ami jene ka schoolot korisilu mindfulness that will be a module for all the classes in future. Trust I think it's a very important trust. Okay. Trust to tomar relationship or gata aibo no ha trust and relationship le ami ko parne but trust and relationship compassion to rakhile bhal neke lorasoli ba jikono manuhor majot compassion to bohut kom hoyse compassion empathy compassion empathy ekatai noy jan ami rakhisu neke eta rakhisu etia tar tolerance ahi jabo neki baro yes definitely tolerance ahi he can he to club kori dibo para compassion thakile automatically tolerance to ahi jabo tolerance ahi jabo dekha sar gol neki এতিয়া 14 আছে পার্টিসিপেন্ট টোটাল আমাৰ 17-18 আমাৰ 4 জনক ধৰি 14 আমাৰ 5 জনক ধৰি 14 মানে বহুত দেৰি হ'ল তো অলৰেডি 2 ঘণ্টা হ'ল হয় হয় সো উই গট 8 আইটেমস উই ওয়ান্ট টু রান উইথ 8 অর ওয়ান্ট টু মেক ইট 10 মেক ইট 10 লেট আস স্টিক টু দ্য ডিসিপ্লিন নাই কিমান কৰিব পাৰি অনুভৱ কৰো humility is better I feel than simplicity let's club it together yes in today's world simplicity doesn't stand much ground I think humility is much better I'm putting it together right now we can make minor changes later okay sir bari sir so keta holete এটা নটা হল লাস্ট ওয়ান ইউনিটি কামস উইথ দা কোঅপারেশন নাহি মানে ও আহি যাব ও ইয়েস দেন ইন পিস আই থিংক পিস ইজ ভেরি ইম্পর্টেন্ট না টলারেন্স এন্ড পিস পিস ইজ দা ফাইনাল ওয়ার্ড ইয়া পিস এক্সকিউজ মি স্যার ক্যান আই সে সামথিং শিওর কোয়া মানে একচুয়ালি মোৰ এটা ভ্যালু মাইন্ডত আছিলে রিগার্ডিং দি স্টুডেন্টসৰ কাৰণে যোনটো এটো এটো সিনেৰিয়ত মই এজ এ স্টুডেন্ট পার্সোনালি যোনটো এটা প্রেফার কৰো হেতু হল সেলফ লাভ হুইচ ইজ কমপ্লিটলি ডিফৰেন্ট ফ্ৰম দা কনসেপ্ট অফ লাভ সো যোনটো সেলফ লাভ হয় ইটস ডিফৰেন্ট ফ্ৰম দা কনসেপ্ট অফ লাভ
as well as it's different from the concept of selfishness jundo amar hetu concept thake etu kyo important hoy because jodi ami sao india jundo rising rate of suicide hetu bahut bahi goise considering the last few years especially a pandemic or time to bahut besi bahi se hoy so ami students ok nijok keneke ভাল পাব লাগে নিজৰ জেনেকুৱাই হওক কাৰণ ইনফিয়ৰিটি কমপ্লেক্সত ভুগাও বহুত ষ্টুডেণ্টছ দেখিছো বহুত ষ্টুডেণ্টছ আছে যোনবিলাক এখন স্কুলত আণ্ডাৰডগ হিচাপে থাকে কমপ্লিটলি আণ্ডাৰডগ বিকজ ইটছ নট জাষ্ট দ্য টিচাৰ্ছ মানুহৰ ইনফিয়ৰিটি কমপ্লেক্সটো সোমাই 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 টু বি অনেষ্ট ইভেন আই ৱাজ দ্য ভিক্টিম অফ ইনফিয়ৰিটি কমপ্লেক্স চ' মোৰ সেইটো কবলৈ এতিয়া লাজ নালাগে সেইটো একো হেৰিয়ৰ কথা নহয় বাট দ্য ফেক্ট ইজ দেট আমি এতিয়া যিমানখিনি কথা পঢ়ি আহিছো আৰু মোৰ নিজৰ ফেলো কম্পেনিয়নছৰ মাজতো যেতিয়া শুনো কিছুমান কথা আই চি দ্য এবচেঞ্চ অফ ছেল্ফ লাভ যোনটো মই ভাবো ষ্টুডেণ্টছৰ মাজত থাকিব লাগে ইটছ কমপ্লিটলি ডিফাৰেণ্ট ফ্ৰম দ্য কনচেপ্ট অফ লাভ লাভ সবৰ লগতে থাকে মা দেউতা টিচাৰ ষ্টুডেণ্টছ সবৰ মাজত থাকে ইভেন আমাৰ ঘৰত থকা কুকুৰ মেকুৰী যিয়ে হওক চ' সেইটো এটা বাট এই ছেল্ফ লাভ যোনটো কম সেইটো সেইটো বহুত এটা মানে আত্মসন্মান সেল্ফ রেসপেক্ট দ্যাট মই আই এম এ ইউনিক পার্সন এন্ড আই হ্যাভ এ ভ্যালু সেকেন্ড হল দ্যাট উইল ডেভেলপ ইয়োর সেল্ফ বিশ্বাস আত্মবিশ্বাস যদি কয় That is মই নিজকে ভাল পাওঁ এক্সেক্টলি হোৱাট ইউ আৰ চেইং ইট ইজ ইন দেয়াৰ আণ্ডাৰ দ্য ৰেস্পেক্ট দেই আৰু ডু ইউ এগ্ৰি ইয়েছ স্যাৰ আই কমপ্লিটলি এগ্ৰি জাষ্ট দেট সেই পইণ্টটো হাইলাইট হলে এই সিনেৰিঅ'ত ষ্টুডেণ্টছৰ কাৰণে এটা ভাল সেইটোৱে মানে আৰু মই যে পাৰ্সনেলি এজ এ ষ্টুডেণ্ট কৈছো আৰু সেইটো ডেফিনেটলি ইয়া দেট দেট উইল বি কভাৰড আণ্ডাৰ দ্য ৰেস্পেক্ট দেই ওকে স্যাৰ থ্যাংক ইউ এ আমি 10 নম্বৰটো 10 নম্বৰটো হলে ছোৱালী এজনী প্ৰব্লেমটো হয় যে নিজে যেনেকুৱা হয় সেইটোক একচেপ্ট কৰি ল'ব নোৱাৰে একচেপ্টেন্স কাটিবনে একচেপ্টেন্স হ'লে I have I have a unique perspective of life and I respect that heto bose culture korbo lebo kon mari bhulke bhabbo pare so through discussions and through knowing the people knowing different things kintu nijor self respect na thakle tumi lokor kotha huni thakibo hora heto you know more than I do about it I'm sure Let me just put in a few words. What Sampriti is saying, Sampriti is into question, I hope simple format question, because it all starts with love. Understand. You know, respect again will go a little later. So if you start loving yourself, you will also automatically respect yourself. So self-love is actually very important. No, we understand it, but we cannot create so many subjects, right? So lot of them has to go inside there. You have to club it. আচলতে লাভ লাভ বুলি ক'লে তাত ছেল্ফ লাভ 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 টু আদাৰ্ছ তেনেকে গোটেইখিনি ধৰক সোমাই যায় মোটামুটি বাকী হ'লে আমাৰ দহটা হ'লে এটা দহটা নাই আৰু এটা লাগে ইট ডাজন্ট হেভ টু বি 10 বাট আনাদাৰ ওৱান প্ৰবলি ইউ কেন পুট ইন মই হেৰি ছাবজেক্টটো খুব ভাল পাওঁ টাইম মেনেজ time management to cope or time management to time management actually right what about happiness and peace you have written peace yeah let's put it peace and happiness make it together peace and happiness finally it is all happiness of course right then you are at peace with yourself acha konba jone a love for nature koisile moi etu karonei belage subject kora kotha bhoba nai if we go there let me go back apuni এইখন স্ক্ৰীণত দেখিলে দেখিব যে এনভাইৰনমেণ্ট ইজ এ বিগ পইণ্ট হিয়াৰ আমি যেতিয়া কোঅপাৰেশ্যনটো ফ'ল' কৰিছোঁ ধৰক নেক্সট দুমাহ উই কেন গ' ডু ৱৰ্ক অন এনভাইৰনমেণ্ট এজ ৱেল
গছপুলি ৰোৱা, একেলগে একেলগে কেইবাটাও ল'ৰা ছোৱালীয়ে গছপুলি ৰুইছে, চ' এনভাইৰনমেণ্ট উইল কাম দেয়াৰ, উইল হেভ পিপল কামিং এণ্ড টক টু এবাউট হাউ এনভাইৰনমেণ্ট ইজ ইম্পৰ্টেণ্ট, উই কেন গ' টু এ পাৰ্ক, টেক পাৰ্মিশ্যন এণ্ড অ'কে ক্লাছ ছেভেনৰ ল'ৰা ছোৱালীবিলাকে সেইদিনা এঘণ্টা গৈ পাৰ্কখনত হেল্প কৰি দিব, কাম কৰি দিব, উই কেন গ' ফৰ এ নেচাৰ্ছ ৱাক, এইবিলাক কথা চব তাৰ মাজত সোমাই যাব। গতিকে আমি কি এনে লাহে লাহে হেক কৰিব পাৰো নেকি, দেৰি হৈ আহিছে আমাৰ, হেক কৰিব পাৰো, দিস ইজ হোৱাট উইল পাবলিশ টু দ্য স্কুল, হয় হয়, তাত কিবা আৰু এডভাইস কৰিব খোজে, চেঞ্জ কৰিব খোজে, উইল কিপ ইট অপেন, গতিকে তুমি অৰ্চনাই ডিসাইড কৰি পেলাই, আই উইল টেক এ স্নেপ অফ হোৱাট আই ৰোট হিয়াৰ 1 to 10, আই উইল সেন্ড ইট টু ইউ। মই হেক কৰাৰ আগে কি সম্প্ৰীতি তুমি শুনিছা? Yes sir, সম্প্ৰীতি তুমি এক মিনিটত তোমাৰ মানে অকমান অভিজ্ঞতা বুঝছা না, বা তুমি কিবা অসুবিধা পাইছা নেকি, বা তোমার কেনেকুৱা অভিজ্ঞতা, বা তুমি কিবা শেয়ার কৰিব খুজিবা নেকি এক মিনিট? মানে তেনেকে একো শেয়ার কৰা নাই, বাট রিগার্ডিং সিন্স আমাৰ গুটে প্ৰজেক্ট টো যোনটো ভ্যালু বেসড এডুকেশনৰ ওপৰত, ইয়াত যেহেতু আমাৰ কমপ্লিট ডিসকাশন তো ভ্যালুজ বিলাকৰ ওপৰত হয়, মই এটা সিম্পল বস্তু এক্সপেক্ট কৰো গোটেই নট জাষ্ট দ্য কোঅৰ্ডিনেটিং টিম, সেইটো গোটেই সব টিচাৰ্ছৰ পৰাই, যেতিয়া মানে কিবা এটা বস্তু কাম কৰা হয় ন, কাম কৰিলে আমাৰ যোনটো এটা স্পিৰিট থাকে ন, সেই কামটো আগ্ৰহেৰে যিটো কাম কৰাৰ এটা স্পিৰিট, সেইটো যেতিয়া দেখো তেতিয়া কৰি মানে কামটো ভাল লাগে। চ' মই ইয়াত একো হেৰি কথা নাই, মই আজিলৈকে তেনেকে একো বেছি দিগদাৰ পোৱা নাই, মেমহঁতেও ভালকে ৰেচপণ্ড কৰে, বাট অকণমান যোনটো পাংচুৱেলিটিটো মানে বস্তু এটা কিবা এটা যদি অকণমান দেৰি হয় তেতিয়া মোৰ অকণমান মানে মানে মিলাবলৈ বা আপোনালোককো ছাবমিট কৰিবলৈ তেনেকুৱা বস্তু কিছুমান অকণমান দিগদাৰী হৈ যায়। চ' চিন্স আমাৰ ইয়াত কমপ্লিটলি ভেলিউজৰ ওপৰতে ডিপেণ্ডেণ্ট, আমিও অকণমান নিজকে সেইটোত ইনভল্ভ হৈ লওঁ ভালকে, তেতিয়া আমাৰো ভাল লাগিব কাম কৰিবলৈ, and keeping okay. that in mind tetia mane he spirit to thaki jabo amar majo nishchay nishchay dhanyabad sonpriti gotike moi aji hek koribo khoiso hekhot moi ataile moi dhanyabad janaiso aji uposthit thoka shikshak shikshatri okolok moi dhanyabad janaiso dekastok dhanyabad janaiso obhibhavok amar logot moi okolok amar school ok loi pelai hai sir আমাৰ স্কুলক লৈ পেলাই যে এ ডি আই যিটো প্ৰকল্প লৈছে আৰু তাক লৈ পেলাই আজি ৱেবিনাৰৰ কাৰণে মই আটাইলৈকে বিশেষকৈ মই এই সম্প্ৰীতিৰ কথা এখিনি মই গুৰুত্ব দিছোঁ, সময়মতে আমি কিছুমান তেওঁক দিব পৰা নাই হয়তো মই স্বীকাৰ কৰিছোঁ, সেইটো আছোঁ আৰু সেই ৰিলেশ্যনটো মোৰ আহিছে। অ'কে সেইটো মই একো নাই ছাৰ, আমাৰ প্ৰত্যেকৰে মই ভাবোঁ যে আমাৰ প্ৰত্যেকৰে ডেভেলপ ডেভেলপ কৰিবলগীয়া থাকে, গতিকে আমি ডেভেলপ ইটছ এ প্ৰচেছ মই ভাবো, আমি নিজকে ডেভেলপ কৰি গৈ থাকিব লাগিব, আৰু আপোনাৰ সহিতে মই আকৌ এবাৰ ধন্যবাদ জনাইছো আপোনালোকৰ গোটেই ৰেফাইনাৰী স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলক, উপাসা বাইদেউ আছে, উপাসা বাইদেউক ধন্যবাদ জনাইছো, ৰেণ্ডা অৰ্চনা সম্প্ৰীতি ভাগৱতী ছাৰ আছে চাগে, ভাগৱতী ছাৰকো ধন্যবাদ জনাইছো, আৰু অভিভাৱকসকলকো মই ধন্যবাদ আকৌ এবাৰ জনাইছো, আৰু সকললে শুভৰাত্ৰি, আৰু এইখিনিতে আজি আমাৰ এই ৱেবিনাৰখন হেক কৰিছো। ওকে থ্যাংক ইউ পলা, থ্যাংক ইউ ডেকা স্যার এন্ড অল দ্য টিচার্স, এন্ড ডেকা স্যারক এটা রিকুয়েস্ট কৰিছো, গুটেই স্কুলখন শিক্ষকসকল আৰু অভিভাৱকসকলক ইয়াতকে আৰু বেছি যে এনার্জাইজ কৰিব পৰা যায় তাৰ কাৰণে যদি আমি কিবা কৰিব পাৰো, প্লিজ ডু নট হেজিটেট টু টেল আস, নে হয় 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 স্যার, হ'ব স্যার, হয় ঠিক আছে, থ্যাংক ইউ সো মাচ, থ্যাংক ইউ Yeah, thank you. Okay.